Okay, so hello and a very good evening, everyone. আজি আপোনালোকৰ 23rd of November আৰু আপুনি চাইছে অলপ আগতে মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ আজি হাইকোৰ্টৰ বিষয়ে আমি ডিছকাছ কৰিছিলোঁ চ' সেইটোৱে পাৰ্ট আমি কণ্টিনিউ কৰিম চ' এটা ব্ৰিফ অভাৰভিউ এটা দি দিওঁ আপোনালোকক প্ৰথমতে যদি আপোনালোকে চোৱা নাই ভিডিঅ'টো কাইণ্ডলি আগৰ ভিডিঅ'টো চাই ল'ব কাৰণ আগৰ ভিডিঅ'টো চালে আপুনি কানেক্ট কৰিব পাৰিব বাকীখিনিৰ লগত ঠিক আছে চ' এতিয়া আমি হাইকোৰ্টৰ কথা যদি আমি ডিছকাছ কৰোঁ আজিৰ ক্লাছটোত আমি গোটেই যোনখিনি বাকী আছিলে সেই পাৰ্টটো কমপ্লিট কৰিম তাৰ উপৰিও গুৱাহাটী হাইকোৰ্টৰ বিষয়ে যোনখিনি আছে সেইখিনি টপিকছ অলপ মানে ডিটেইলছত চাম চ' গোটেইখিনি বস্তু আপোনাৰ কভাৰ হৈ যাব চ' কাইণ্ডলি ভিডিঅ'টো লাষ্টলৈকে চাব আৰু মই এই যোনটো লেকচাৰ ছিৰিজ হয় আপোনালোকে চাব ইয়াৰ প্লে'লিষ্টখন দিয়াই আছে ঠিক আছে চ' এতিয়া চাওক ষ্টাৰ্টিং এটা ব্ৰিফ মই আপোনালোকক এটা দি দিছোঁ চামাৰী এটা ঠিক আছে চ' এতিয়া চাওক হাইকোৰ্টছৰ কথা যদি আমি চাওঁ তেতিয়াহ'লে আপোনালোকৰ পাৰ্ট 6 আমাৰ সংবিধানৰ যোনটো পাৰ্ট 6 হয় তাৰ চেপ্টাৰ 5 অ'কে তাৰ ভিতৰত থকা আৰ্টিকল 214 বা 231লৈকে এইখিনিৰ ভিতৰত আপোনাৰ হাইকোৰ্টৰ গোটেইখিনি আহি যায় ঠিক আছে হাইকোৰ্টৰ বিষয়ে এতিয়া আমি যদি চাওঁ হাইকোৰ্ট আমি চাইছোঁ যে ইট ইজ দ্য হাইয়েষ্ট কোৰ্ট ইন দ্য ষ্টেট আৰু তাৰ উপৰিও আমাৰ সংবিধানত এইটো প্ৰভিজন আছে যে আপোনাৰ এখন হাইকোৰ্ট এখন বা এখনতকৈ বেছি ৰাজ্যত আপোনালোকৰ থাকিব পাৰে এতিয়া এখনতকৈ বেছি ৰাজ্যত যদি চাই কোনখিনি হাইকোৰ্ট আছে যেনেকৈ হাইকোৰ্ট অফ পাঞ্জাব এণ্ড হাৰিয়ানা চ' তাত পাঞ্জাব হাৰিয়ানা আৰু ইউনিয়ন টেৰিটৰী অফ চণ্ডীগড় আছে তেনেকৈ গুৱাহাটী হাইকোৰ্টৰ কথা যদি চাওঁ তাত আছাম তাত নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশ আৰু মিজোৰাম এই চাৰিখন ষ্টেট আহে তাৰ ভিতৰত আপুনি যদি চাই আছামত আমাৰ গুৱাহাটীত আছে গুৱাহাটী হাইকোৰ্টখন আৰু বাকী যদি চাওঁ আমি বাকী এই তিনিখন ৰাজ্যৰ আপোনাৰ বেঞ্চখিনি আছে ঠিক আছে যেনেকৈ আপোনালোকৰ ইটানগৰ বেঞ্চ আছে তেনেকুৱা আপোনালোকৰ কোহিমা বেঞ্চ আছে ঠিক আছে আইজল বেঞ্চ আছে তেনেকুৱা এতিয়া মাদ্ৰাছ হাইকোৰ্ট যোনটো হয় মাদ্ৰাছ হাইকোৰ্ট আপোনালোকৰ তামিলনাডু ষ্টেটখনৰ কাৰণে আহে ইউনিয়ন টেৰিটৰী ক'ৰ হয় পণ্ডিচেৰী হয় বা পুডুচেৰী বুলি কওঁ আজিকালি অ'কে চ' অভাৰঅল যদি চাওঁ আমি আমাৰ ভাৰতত যদি চাই 28খন ৰাজ্য আছে ষ্টেটছ আছে এণ্ড 8খন ইউনিয়ন টেৰিটৰিজ আছে তাৰ ভিতৰত যদি হাইকোৰ্ট চাই অনলি 25খনহে আছে ঠিক আছে আৰু হাইকোৰ্ট হেজ দ্য জুৰিছডিকশ্যন অভাৰ অল দ্য মেটাৰ্ছ ৰিলেটেড টু দ্য ষ্টেট অৰ উইদিন ইটছ জুৰিছডিকশ্যন ঠিক আছে চ' লাগিলে চিভিল মেটাৰ হওক বা ক্ৰিমিনেল মেটাৰ হওক গোটেইখিনিৰ ওপৰতে জুৰিছডিকশ্যন আছে মানে কণ্ট্ৰল আছে ঠিক আছে এতিয়া হাইকোৰ্টছখিনি যদি আমি চাওঁ চাওক আমাৰ টোটেলটো 25খন আছে তাতে আমাৰ নৰ্থ ইষ্টত কেইখন আছে 5খন আছে ঠিক আছে গুৱাহাটী হাইকোৰ্ট আছে মণিপুৰ হাইকোৰ্ট আছে মেঘালয় হাইকোৰ্ট আছে ছিকিম আছে আৰু ত্ৰিপুৰা হাইকোৰ্ট এই 5খন আছে তাৰপিছত কনষ্টিটিউশ্যন প্ৰভিজনছৰ কথা আমি চাইছিলোঁ আৰ্টিকল 214ৰ কথা চাইছিলোঁ আৰ্টিকল 214 কৈছে যে প্ৰতিখন ৰাজ্যত এখন হাইকোৰ্ট থাকিব লাগে ঠিক আছে চ' থাকিবই লাগে বুলি কোৱা নাই থাকিব পাৰে শ্বেল বি বুলি কৈছে উইল বি কোৱা নাই ঠিক আছে চ' শ্বেল বি মানে কি হয় যে এখন হাইকোৰ্ট থাকিব পাৰে 215ত কি কৈছে যে হাইকোৰ্ট ইজ এ কোৰ্ট অফ ৰেকৰ্ড আৰু ইয়াত হাইকোৰ্টৰ তাত নিজৰ মানে পাৱাৰ আছে টু পানিছ ইটছেল্ফ ঠিক আছে ফৰ হোৱাট ফৰ কণ্টেম্প্ট অফ কোৰ্ট তাৰপিছত 216ত আমি চাইছিলোঁ যে দ্য আৰ্টিকল স্পেচিফাইজ দ্য কনষ্টিটিউশ্যন অফ হাইকোৰ্ট হাইকোৰ্টত কি কোন থাকিব মানে কম্পজিশ্যনৰ কথা কোৱা আছে ইয়াত যেনেকৈ হাইকোৰ্টত এজন চিফ জাষ্টিছ থাকিব এণ্ড আদাৰ জাজেছ থাকিব যোনটো আপোনাৰ প্ৰেচিডেণ্টে টাইম টু টাইম ৰিভিউ কৰি থাকে ঠিক আছে তাৰ মতে কি হয় নতুন যদি দৰকাৰ হয় তেতিয়া চেংচন হয় নতুন পোষ্ট এতিয়া তাৰপিছত 17ত আমি যদি চাওঁ 217ত যদি চাওঁ তেতিয়াহ'লে তাত আপোনালোকৰ যোনখিনি আপোনাৰ প্ৰচেছ হয় এপইণ্টমেণ্ট ৰিলেটেড হওক এলিজিবিলিটি ৰিলেটেড হওক বা টেনিউৰ ৰিলেটেড হওক বা ৰিটায়াৰমেণ্ট ৰিলেটেড হওক এইখিনি আৰ্টিকল 217ত আছে 224 এই যোনটো হয় এইটো ইনচাৰ্ট কৰিছিলে আপোনালোকৰ ঠিক আছে থ্ৰু দ্য 15th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এক্ট ঠিক আছে 1965ত হৈছিলে এইটো আমি চাইছিলোঁ আৰু ইয়াত কি কৰিছিলে আপোনালোকৰ ইয়াত আপোনালোকে যদি চাই কেতিয়াবা যদি কোনোবা হাইকোৰ্টত ধৰক ভেকেঞ্চি হৈ যায় ঠিক আছে আৰু যদি কোনো ধৰক তেনেকুৱা এক্সপিৰিয়েঞ্চ থকা জাজ নাই চ' সেই পষ্টটো চেংচন হোৱাৰ পিছতো ভেকেণ্ট হৈ থাকে ইন ডেট কেছ যোনবিলাক ৰিটায়াৰ্ড জাজ হয় সিহঁতে এডহক জাজ হিচাপে সেই হাইকোৰ্টখনত মানে গৈ পেলাই কাম কৰিব পাৰে ঠিক আছে আনটিল দ্য টাইম এই নিউ জাজেছ এজন নতুন জাজ যেতিয়ালৈকে হাইকোৰ্টত নাহে তেতিয়ালৈকে তেখেতে কণ্ট্ৰল কৰিব মানে তেখেতে ৰিটায়াৰ্ড জাজবিলাকেও আপুনি ক'ব পাৰে তেনেকৈ লেটাৰেল এণ্ট্ৰি স্কিম আছে আমাৰ তেনেকুৱা মানে সিহঁতেও গৈ পেলাই এই হাইকোৰ্টবিলাকত কাম কৰিব পাৰে ঠিক আছে যে আই মিন জাজ আৰ্টিকল 225ত আছে এবাউট দ্য জুৰিছডিকশ্যন অফ দ্য এক্সিষ্টিং হাইকোৰ্ট কিন্তু এইটো মনত ৰাখিব যে যোনটো আপোনালোকৰ জুৰিছডিকশ্যন অফ দ্য হাইকোৰ্ট হয় সেইটো কি হয় আপোনালোকৰ ইট ইজ ছাবজেক্টেড টু ইট কেন বি চেঞ্জড ঠিক আছে ক'ত এইটো সলনি কৰিব পাৰে পাৰ্লিমেণ্ট আৰু ষ্টেট লেজিছলেচাৰত কি কৰিব পাৰে যোনটো জুৰিছডিকশ্যন হয় যোনটো আপোনাৰ এৰিয়া হয় ঠিক আছে এইটো বঢ়াব পাৰে কমাব পাৰে এখন হাইকোৰ্টৰ আৰ্টিকল 226ত আছে আপোনালোকৰ যে হাইকোৰ্টৰ তাত পাৱাৰ আছে টু ইছ্যু ৰিটছ অৰ্ডাৰ্ছ এণ্ড ডাইৰেকশ্যনছ ফৰ এনফৰ্চমেণ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ ফৰ
or any other purpose ঠিক আছে ফান্ডামেন্টাল ৰাইট এনফোৰ্চ কৰিবলৈ কাৰণে বা বেলেগ যোনখিনি আপোনালোকৰ লিগেল বা কনষ্টিটিউচনেল ৰাইট হয় মানে ফান্ডামেন্টাল ৰাইট যোনটো আপোনালোকৰ চেপ্টাৰ 3ত আছে সেইখিনিক বাদ দি পেলাই চেপ্টাৰ 3 আৰ্টিকেল যদি চাই আপোনালোকে 12 পৰা 35 এইটো চেপ্টাৰ 3 ভিতৰত আহে চ' এই ফান্ডামেন্টাল ৰাইটখিনিক এনফোৰ্চ কৰিবলৈ কাৰণেও ৰিটছ বা অৰ্ডাৰ বা তেনেকৈ ডাইৰেকশ্যন ইছ্যু কৰে টাইম টু টাইম আৰু তাৰ বাহিৰেও ফান্ডামেন্টাল ৰাইটৰ বাহিৰেও চেপ্টাৰ 3 বাহিৰেও যদি আপোনাৰ সংবিধানৰ যিকোনো আপোনাৰ যদি আৰ্টিকেল থাকে ঠিক আছে তাক এনফোৰ্চ কৰিবলৈ কাৰণে তাৰ ভিতৰত যদি কিবা ৰাইটছ থাকে সেইখিনি এনফোৰ্চ কৰিবলৈ কাৰণে তাৰ উপৰিও কিবা যদি লিগেল ৰাইটছো থাকে থ্ৰু ষ্টেটিউট বা এক্ট বা ল থ্ৰুদি যোনবিলাক বনায় সেইবিলাকো ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে কি হয় আপোনালোকক এনফোৰ্চ কৰিবলৈ কাৰণে আপোনালোকৰ আৰ্টিকেল 286 পাৱাৰ দিয়ে হাইকোৰ্টক টু ইছ্যু ৰিটছ আৰু এইটো ক্ষেত্ৰত আপোনালোকে জানে চাগে সুপ্ৰিম কোৰ্টৰ পাৱাৰ আছে আণ্ডাৰ আৰ্টিকেল 32 কিন্তু সুপ্ৰিম কোৰ্টৰ যোনটো পাৱাৰ হয় ৰিট ইছ্যু কৰিবলৈ সেইটো অনলি ফৰ এনফোৰ্চমেণ্ট অফ ফাণ্ডামেণ্টেল ৰাইটছ হয় বাট যদি হাইকোৰ্টৰ পাৱাৰটো চাই অলপ বেছি হয় কাৰণ ফাণ্ডামেণ্টেল ৰাইট বা এনি আদাৰ পাৰ্পজৰ কাৰণে সিহঁতে ৰিট ইছ্যু কৰিব পাৰে ঠিক আছে চ' সেইটো ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে পাৱাৰ অফ দ্য হাইকোৰ্টছ ইন ইছ্যুইং ৰিটছ অ'কে ইজ more than the power of the Supreme Court, okay, in case of writ petitions or issuing writs. Functions আমি চাইছিলোঁ যে হাইকোৰ্টৰ কি পাৱাৰ থাকে যেনেকৈ আপোনালোকৰ they have the power over criminal, civil and constitutional issues. They have the power of judicial review. ঠিক আছে আৰু জুডিচিয়েল ৰিভিউ পাৱাৰটো আপোনালোকে জানে চাগে যেতিয়া আপোনালোকে এক্সিকিউটিভ বা লেজিসলেটিভ ব্ৰাঞ্চে কিবা যদি অৰ্ডাৰ পাছ কৰে সেইখিনি সিহঁতে ৰিভিউ কৰিব পাৰে যদি তাত কিবা যদি ধৰক কনষ্টিটিউশ্যনৰ মতে যদি হোৱা নাই বা বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইনটো ফ'ল' হোৱা নাই তেতিয়া কি হ'ব সিহঁতে হাইকোৰ্টত পাৱাৰ থাকে আণ্ডাৰ পাৱাৰ জুডিচিয়েল ৰিভিউ যে সিহঁতে সেই পাৰ্টিকুলাৰ আইনখিনি বা সেইখিনি তেনেকৈ যদি কিবা অৰ্ডাৰ ওলাই এক্সিকিউটিভ অৰ্ডাৰ সেইখিনি নাল এণ্ড ভইড ডিক্লেয়াৰ কৰিব পাৰে অ'কে নেক্সট হাইকোৰ্টৰ তাত দায়িত্ব থাকে টু ছেফগাৰ্ড এণ্ড প্ৰটেক্ট দ্য ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড দে কেন অলছ' entertain petitions and issue writs for enforcement of fundamental rights. তাৰ উপৰিও হাইকোৰ্টছবিলাকে এপিলেট কোৰ্ট হিচাপে কাম কৰে দে কেন হিয়াৰ এপিলছ এগেইনষ্ট দ্য জাজমেণ্ট এণ্ড অৰ্ডাৰ পাছ বাই দ্য লোৱাৰ কোৰ্টছ চ' যোনবিলাক লোৱাৰ কোৰ্ট ট্ৰাইব্যুনেল বা যোনবিলাক ছাবঅৰ্ডিনেট কোৰ্ট হয় বা ট্ৰাইব্যুনেলছ হয় সিহঁতে যোনবিলাক ধৰক জাজমেণ্ট দিয়ে তাত যদি ধৰক কথাটো কৈছোঁ এতিয়া ধৰক আমাৰ এতিয়া ডিষ্ট্ৰিক্ট কোৰ্ট আছে ডিষ্ট্ৰিক্ট কোৰ্টে যদি কিবা জাজমেণ্ট পাছ কৰিলে চ' তাৰ এগেইনষ্টত যদি ধৰক যোনটো পাৰ্টি এগেইনষ্টত ধৰক জাজমেণ্ট দিছে সিহঁতে এপিল কৰিব পাৰে ঠিক আছে আৰু সেই এপিলবিলাক হাইকোৰ্টে মানে হাইকোৰ্ট যিটোকে ডিষ্ট্ৰিক্ট কোৰ্টৰ ওপৰত হয় হায়াৰকিত মানে সেইটো হিচাপে চাব গ'লে হাইকোৰ্টৰ তাত আপুনি এপিল কৰি যাব পাৰে কেছটো ঠিক আছে তেতিয়া হাইকোৰ্টে তাৰপিছত দিব আকৌ যদি হাইকোৰ্টত আপুনি যোনটো ভাৰ্ডিক্ট আহিছে আপোনাৰ এগেইনষ্টত যদি হয় তেতিয়া আপুনি এপিল কৰিব পাৰে ইন দ্য সুপ্ৰিম কোৰ্ট সেইকাৰণে হাইকোৰ্টবিলাক বা সুপ্ৰিম কোৰ্ট এক্টছ এজ আ এপিলেট কোৰ্টছ অ'কে তাৰপিছত হাইকোৰ্টছ পাৰফৰ্ম এডমিনিষ্ট্ৰেটিভ ফাংচন যেনেকৈ চাওক আপোনালোকৰ জাজেছবিলাকৰ এপইণ্টমেণ্ট হওক ট্ৰান্সফাৰ হওক প্ৰমোশ্যন হওক এইবিলাক গোটেইখিনি তাৰ উপৰি মেনেজমেণ্ট এণ্ড ছুপাৰভিজন অফ ছাবঅৰ্ডিনেট কোৰ্ট এই গোটেইখিনি কি হয় হাইকোৰ্টে কৰে সেইকাৰণে দে হেভ গট এডমিনিষ্ট্ৰেটিভ ফাংচনছ এজ ৱেল তাৰ উপৰিও হাইকোৰ্টছ প্ৰভাইড লিগেল গাইডেন্স থ্ৰু দেয়াৰ জাজমেণ্টছ ছেটিং প্ৰেচিডেন্স এণ্ড ইণ্টাৰপ্ৰিটিং লজ হুইচ হেল্প ইন দ্য ডেভেলপমেণ্ট এণ্ড ইভলিউশ্যন দ্য লিগেল ছিষ্টেম চ' হাইকোৰ্টে কি কৰে বেলেগ বেলেগ আপোনালোকে দেখিছে নহয় লেণ্ডমাৰ্ক কেছ আহে কিছুমান চ' সিহঁতৰ এই যোনবিলাক জাজমেণ্টছবিলাক দিয়ে লেণ্ডমাৰ্ক জাজমেণ্টছখিনি দিয়ে সেই জাজমেণ্টছখিনি বেচিছতে কি হয় সিহঁতে যোনখিনি আগলৈও যদি তেনেকুৱা কেছ আহে তেতিয়া সিহঁতে এটা লিগেল গাইডেন্স হিচাপে সেই আগৰ কেছবিলাকক এজ এ ৰেফাৰেঞ্চ ইউজ কৰিব পাৰে ঠিক আছে বিকজ ইট ছেটছ প্ৰেচিডেন্স আৰু হেল্প আৰু তাৰ উপৰি যদি চাই বেলেগ বেলেগ লবিলাকক ইণ্টাৰপ্ৰিট কৰিবলৈ কাৰণে হাইকোৰ্টে বা কোৰ্টৰ দৰকাৰ হয় ঠিক আছে আৰু যদি কোৰ্ট ছিষ্টেমটো থাকে তেতিয়াহে আমাৰ লিগেল ছিষ্টেমটো ইভলভ হ'ব ঠিক আছে যদি কোৰ্ট নাথাকিলে হয় যোনবিলাক আপোনালোকৰ ধৰক এক্স বা যোনবিলাক ধৰক আইনবিলাক পাছ হৈছে সেইবিলাক ইণ্টাৰপ্ৰিট কৰাটো অকণমান দিগদাৰী হয় ঠিক আছে কনফ্লিক্ট হয় চ' জাজমেণ্টবিলাকে এইটো বস্তু ক্লিয়াৰ কৰি দিয়ে যে এইটোৰ অৰ্থ কি হ'ব এইটো কি লিখা আছে বা এইটো আণ্ডাৰত কি হ'ব পাৰে সেইবিলাক কথা কয় পাৱাৰ্ছ ইন জুৰিছডিকশ্যনৰ কথা যদি চাওঁ হাইকোৰ্টৰ তাতো বহুতখিনি জুৰিছডিকশ্যন আছে আপোনালোকৰ জাষ্ট লাইক সুপ্ৰিম কোৰ্টতো একেই আছে যেনেকৈ অৰিজিনেল জুৰিছডিকশ্যনৰ পাৱাৰ আছে এপিলেট জুৰিছডিকশ্যনৰ পাৱাৰ আছে তাৰপিছত কনষ্টিটিউশ্যনেল জুৰিছডিকশ্যনৰ পাৱাৰ আছে আমি চাইছিলোঁ ছুপাৰভাইজাৰী জুৰিছডিকশ্যনৰ পাৱাৰ আছে কণ্টেম্প্ট অফ কোৰ্টৰ পাৱাৰ আছে এডমিৰেলিটি জুৰিছডিকশ্যন আছে আৰু স্পেচিয়েল জুৰিছডিকশ্যন এই গোটেইখিনি আমি চাইছিলোঁ লাষ্ট ক্লাছত ঠিক আছে চ' আজি আমাৰ টপিকটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে কম্প'জিশ্যন অফ দ্য হাইকোৰ্টছ অফ ইণ্ডিয়া চ' এতিয়া আমাৰ হাইকোৰ্ট যোনখিনি আছে ইণ্ডিয়াত তাৰ বিষয়ে আমি ডিছকাছ কৰিম ঠিক আছে কম্প'জিশ্যন মানে কি হয় তাত কোন কোন থাকিব মেম্বাৰ্ছখিনি এতিয়া যদি কম্প'জিশ্যনৰ কথা কওঁ দ্য কম্প'জিশ্যন অফ দ্য হাইকোৰ্টছ অফ ইণ্ডিয়া ইজ স্পেচিফাইড বাই দ্য কনষ্টিটিউশ্যন এণ্ড ভেৰিয়াছ ষ্টেটিউটছ মানে কি হয় আমাৰ সংবিধানত খালি এইখিনি লিখা আছে যে ইচ হাইকোৰ্ট ইজ কম্প'জড অফ চিফ জাষ্টিছ এণ্ড নাম্বাৰ অফ জাজেছ কৈছে ইয়াত স্পেচিফাই কৰা নাই হয়নে কেইজন জাজ থাকিব নাম্বাৰ অফ জাজেছ থাকিব পাৰে বুলি কৈছে সেইকাৰণে কি হয় ষ্টেটিউটছখিনি বেলেগ বেলেগ ষ্টেটে কি কৰিব নিজৰ নিজৰ ষ্টেটৰ ৰাজ্যৰ যোনবিলাক হাইকোৰ্ট থাকে সিহঁতৰ
যোনখিনি জাজেছ হয় নাম্বাৰ অফ জাজেছ সেইখিনি কি কৰে সিহঁতৰ ষ্টেটিউটৰ থ্ৰুৱেদি এইটো ফিক্স কৰে আৰু তাৰপিছত যদি গভৰ্ণৰে চাইন কৰে ৰাইট তাৰপিছত কি হৈ যায় এইটো ল হৈ যায় চ' মনত ৰাখিব চিফ জাষ্টিছ এজনটো থাকিবই তাৰ উপৰিও নাম্বাৰ অফ জাজেছ থাকে চেংচন হয় পষ্ট বেলেগ বেলেগ জাজৰ একৰ্ডিংলি এতিয়া যেনেকৈ আমাৰ গুৱাহাটী হাইকোৰ্টত যদি চাওঁ 25জন জাজ আছে তাৰ ভিতৰত 24জন জাজ হ'ব আৰু এজন চিফ জাষ্টিছ হ'ব অফ গুৱাহাটী হাইকোৰ্ট ৰাইট তেনেকুৱা হয় চ' চেংচন পষ্ট কিমানটা আছে এতিয়া 25টা আছে চ' টাইম টু টাইম কি হয় ৰিকুৱাৰমেণ্টৰ মতে বঢ়াব পাৰে এইটো আৰু যদি দৰকাৰ নহয় বা কেছেছখিনি কম থাকে পেণ্ডিং কেছেছ বেছি হ'লে বঢ়াই দিয়ে বা পেণ্ডিং কেছেছ যদি ইউজুৱেলি কম হয় যোনটো ইণ্ডিয়াত নহয় বাৰু কাৰণ কিয় কেছেছ বহুত বেছি ইণ্ডিয়াত পেণ্ডেঞ্চি অফ কেছেছ বহুত বেছি হয় কিন্তু যদি ইন দৰকাৰ ফিউচাৰ ধৰক ইমেজিন কৰি লওক যে কিবা এটা কাৰণত যদি নাম্বাৰ অফ কেছেছ কমি গৈছে তেতিয়া আপোনাৰ চেংচন পষ্টখিনিও কমি যায় ঠিক আছে আৰু এটা কথা চিফ জাষ্টিছ নাম্বাৰ অফ জাজেছৰ ক্ষেত্ৰত যদি চাই দিছ ইজ ডিটাৰমাইণ্ড বাই দ্য প্ৰেচিডেণ্ট বেছড অন দ্য ৱৰ্কলোড এণ্ড নেচেচিটি ষ্টেটিউট থ্ৰুৱেদি হয় কিন্তু ৰিকমেণ্ডেশ্যন কাৰ হয় প্ৰেচিডেণ্টে এইটো ৰিকমেণ্ড কৰে তাৰপিছত সেইটো কি হয় ষ্টেটছবিলাকে নিজৰ ষ্টেটিউট বা কিছুমান আইন লৈ আহে মানে জাজেছখিনি তাত দিবলৈ কাৰণে ঠিক আছে চেংচন পষ্টখিনি বনাবলৈ কাৰণে নেক্সট এপইণ্টমেণ্টৰ কথা যদি চাওঁ আৰ্টিকল 217ত আছে আপোনালোকৰ যে ষ্টেটছ ডেট দ্য জাজ অফ দ্য হাইকোৰ্ট শ্বেল বি এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট প্ৰথম কথা এপইণ্টমেণ্ট কোনে দিব প্ৰেচিডেণ্টে ইন কনচালটেশ্যন উইথ দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া এণ্ড দ্য গভৰ্ণৰ অফ দ্য ষ্টেট চ' এজন হাইকোৰ্টৰ জাজক কোনে এপইণ্ট কৰে মনত ৰাখিব বহুতে ভাবিব পাৰে প্ৰেচিডেণ্ট হয় একচুৱেলি এইটো প্ৰেচিডেণ্ট নহয় ভুল হয় 217টো ক্লিয়াৰলি লিখা আছে কোনে এপইণ্ট কৰিব হাইকোৰ্টৰ জাজক কোনে কৰিব এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট ঠিক আছে প্ৰেচিডেণ্টে কনচাল্ট কৰিব CJIৰ লগত চিফ জাষ্টিছ অফ সুপ্ৰিম কোৰ্টৰ লগত আৰু গভৰ্ণৰ অফ ষ্টেটৰ লগত কিন্তু এপইণ্টমেণ্ট কোনে দিব প্ৰেচিডেণ্টে নিজে দিব ঠিক আছে চ' হাইকোৰ্টৰ জাজৰ এপইণ্টমেণ্ট কোনে দিয়ে প্ৰেচিডেণ্টে দিয়ে চ' ইন কেছ অফ এপইণ্টমেণ্ট অফ এ জাজ আদাৰ দেন দ্য চিফ জাষ্টিছ অফ দ্য হাইকোৰ্ট ইজ কনচাল্টেড এতিয়া প্ৰেচিডেণ্টে ধৰক যদি এজন চিফ জাষ্টিছ কোনোবা হাইকোৰ্টৰ ধৰক চিফ জাষ্টিছক যদি এপইণ্ট কৰিছে তেতিয়াহ'লে সেইটো প্ৰেচিডেণ্টে ডাইৰেক্ট কৰিব ঠিক আছে কনচাল্ট কৰিব উইথ দ্য CJIৰ লগত কনচাল্ট কৰিব আৰু তাৰ উপৰিও গভৰ্ণৰৰ লগত কনচাল্ট কৰিব কিন্তু এপইণ্টমেণ্ট কোনে কৰিব প্ৰেচিডেণ্টে দিব সেইজনৰ এপইণ্টমেণ্ট ঠিক আছে চিফ জাষ্টিছ অফ দ্য হাইকোৰ্ট এতিয়া ছাপ'জ ধৰক তাৰ লগতে আপোনাৰ এতিয়া যেনে গুৱাহাটীৰ কথাই কৈছোঁ 24জন এক্সট্ৰা আপোনাৰ জাজ আছে চেংচন পষ্ট হয় চ' এই 24জন জাজক যদি এপইণ্টমেণ্ট দিব লাগে তেতিয়া প্ৰেচিডেণ্টে কাক কনচাল্ট কৰে এই গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছক কনচাল্ট কৰিব তেতিয়া CJI কনচাল্ট নকৰে বা গভৰ্ণৰক কনচাল্ট নকৰে অ'কে চ' বুজি পাইছে কি আপোনালোকৰ চিফ জাষ্টিছ অফ হাইকোৰ্টক এপইণ্ট কৰিবলৈ কাৰণে কনচাল্ট কৰে চিফ জাষ্টিছ অফ ইণ্ডিয়া আৰু গভৰ্ণৰক কিন্তু বাকী যোনবিলাক জাজ আছে হাইকোৰ্টৰ সিহঁতক এপইণ্ট কৰিবলৈ কাৰণে প্ৰেচিডেণ্টে চিফ জাষ্টিছ অফ ডেট পাৰ্টিকুলাৰ হাইকোৰ্টক কনচাল্ট কৰে ঠিক আছে এতিয়া চাওক কনচাল্টেশ্যন প্ৰচেছটো কেনেকুৱা হয় আমি ক্লিয়াৰলি বুজি যাম হাইকোৰ্ট জাজেছ আৰ ৰিকমেণ্ডেড বাই দ্য কলেজিয়াম প্ৰথম কথা ঠিক আছে হাইকোৰ্টৰ যোনবিলাক আপোনালোকৰ ইয়াত ধৰক চেংচন কৰিছে গভৰ্ণমেণ্টে 24টা এক্সট্ৰা আৰু মানে চিফ জাষ্টিছৰ কাৰণে এটা চ' 25টা পষ্টৰ ভিতৰত 24টা যে চেংচন কৰিলে জাজৰ কাৰণে চ' ইয়াত কি হ'ব আপোনাৰ যোনখিনি নাম ইয়াৰ পৰা জাষ্টিছলৈ যাব চ' এই জাজ কোন হ'ব মানে ইয়াৰ ভিতৰত তাত আপোনালোকৰ কি হয় এটা বডি থাকে কলেজিয়াম ছিষ্টেম বা কলেজিয়াম বুলি কয় কোৰ্টত ঠিক আছে চ' হাইকোৰ্টৰ কলেজিয়ামটো কি কৰিব য'ত আপোনাৰ এই কলেজিয়ামটোত কোন কোন থাকিব প্ৰথম কথা চিফ জাষ্টিছ অফ ইণ্ডিয়া থাকিব ঠিক আছে আৰু 2 ছিনিয়ৰ মোষ্ট জাজেছ থাকিব আপুনি জানে চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ কথা চ' চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ লগতে 2জন ছিনিয়ৰ মোষ্ট জাজ থাকিব তেখেতসকলে মিলি কি হয় এটা কলেজিয়াম ছিষ্টেম কনষ্টিটিউট কৰে আৰু এই কলেজিয়াম ছিষ্টেমে কি কৰে হাইকোৰ্টৰ নাম যোনখিনি জাজ হয় সিহঁতৰ নামখিনি কি কৰিব ৰিকমেণ্ড কৰিব কাক প্ৰেচিডেণ্টক আৰু প্ৰেচিডেণ্টে এপইণ্ট কৰিব অ'কে এতিয়া চাওক প্ৰপ'জেল ইজ হাউএভাৰ ইনিচিয়েটেড বাই দ্য চিফ জাষ্টিছ অফ দ্য হাইকোৰ্ট কনচাৰ্ণ বাট ইন কনচাল্টেশ্যন উইথ 2 ছিনিয়ৰ মোষ্ট কলিগছ দ্য ৰিকমেণ্ডেশ্যন ইজ চেণ্ট টু দ্য চিফ মিনিষ্টাৰ হু এডভাইচেছ টু দ্য গভৰ্ণৰ টু চেণ্ড ইট টু দ্য ইউনিয়ন ল মিনিষ্টাৰ তাৰপিছত চিফ জাষ্টিছ অফ দ্য হাইকোৰ্ট ইজ এপইণ্টেড as per the policy of having chief justice from outside the respective state collegium takes the call on elevation ঠিক আছে চ' একদম ইজি বুজিবলৈ চাওক প্ৰথমতে কি হ'ব প্ৰচেছটো ষ্টাৰ্ট হ'ব যোনখন হাইকোৰ্টৰ কাৰণে ধৰক আপোনাৰ ধৰক কথাটো কৈছোঁ চিফ জাষ্টিছ এপইণ্ট কৰা হৈছে ঠিক আছে এতিয়া যেনেকৈ আমাৰ গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছক এপইণ্ট কৰিব লাগে এতিয়া কি হ'ব আমাৰ গুৱাহাটী হাইকোৰ্টৰ ছাপ'জ চিফ জাষ্টিছ অফ গুৱাহাটী হাইকোৰ্ট এপইণ্ট কৰিব লাগে চ' প্ৰথমটো প্ৰচেছটো কেনেকৈ ষ্টাৰ্ট হ'ব আপোনাৰ গুৱাহাটী হাইকোৰ্টত থকা যোনবিলাক আপোনালোকৰ জাজ আছে ঠিক আছে চ' এইখিনি ইয়াত চাওক ইয়াত লিখা আছে ইনিচিয়েশ্যন হ'ব চিফ জাষ্টিছ অফ দ্য হাইকোৰ্টৰ পৰা ইন কনচাল্টেশ্যন উইথ দ্য 2 দুজন ছিনিয়ৰ মোষ্ট কলিগ থাকিব ইয়াত ঠিক আছে চ' ইনিচিয়েশ্যন মানে কি হয় ষ্টাৰ্ট হয় প্ৰপ'জেলটো ফাৰ্ষ্ট ইনিচিয়েট হ'ব ইয়াৰ পৰা
দুজন চিনিয়ৰ মোষ্ট জাজ লগত মিলি পেলাই এটা কলেজিয়াম গুৱাহাটী হাইকোৰ্টৰ যোনটো হয় সিহঁতে নামটো কালে পঠাব প্ৰথমতে দে উইল চেণ্ড দিছ নেমছ অৰ ৰিকমেণ্ডেশ্যনছ টু দ্য CM CMৰ পৰা ক'লৈ যাব এইটো গভৰ্ণৰলৈ যাব ৰিকমেণ্ডেশ্যনছটো গভৰ্ণৰৰ পৰা ক'লৈ যাব আপোনালোকৰ ইউনিয়নৰ যোনটো ল মিনিষ্টাৰ হয় ল মিনিষ্টাৰ তাত নামকেইটা যাব ঠিক আছে ইউনিয়ন ল মিনিষ্টাৰৰ পিছত কি হ'ব এইখিনি আপোনালোকৰ নামখিনি আকৌ যদি যায় চাই প্ৰেচিডেণ্টৰ তালৈ যাব ৰাইট আৰু যোনটো আপোনালোকৰ সুপ্ৰিম কোৰ্টৰ যোনটো কলেজিয়াম চিষ্টেম আছে মানে কলেজিয়াম আছে সিহঁতে কি কৰিব সিহঁতৰ লগত কনচাল্ট কৰিব প্ৰেচিডেণ্টে আৰু যেতিয়া কনচাল্টেশ্যনৰ পিছত যদি অ'কে থাকে তেতিয়া প্ৰেচিডেণ্টে কি কৰিব এই চিফ জাষ্টিছ অফ গুৱাহাটী হাইকোৰ্টক এপইণ্টমেণ্ট দিব ডাইৰেক্ট ঠিক আছে এইটো চিষ্টেম হয় অ'কে চ' নেক্সট আমি চাম এডহক জাজেছৰ কথা কৈছিলোঁ আমি আৰ্টিকল 224A ভিতৰত আহে আপোনালোকৰ এডহক জাজেছ মানে কি হয় যোনবিলাক ৰিটায়াৰ্ড জাজ কেতিয়াবা যদি জাজৰ দৰকাৰ হয় আপোনালোকৰ ধৰক তেতিয়া কি হয় এডহক জাজ হিচাপে এপইণ্ট কৰিব পাৰি যোনবিলাক ৰিটায়াৰ্ড জাজ আছে ঠিক আছে আৰু এইটো কেতিয়া কৰা হৈছিলে এজ পাৰ দ্য প্ৰভিজনছ অফ ইউ কেন চে 15th যোনখন কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট হয় 15 CAA কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ 1965 চ' ইয়াৰ আণ্ডাৰত কি হৈছে আপোনালোকৰ আৰ্টিকল 224A মানে ক্লজ A ভৰাইছিলে আৰু ইয়াৰ পিছতে কি হ'ল আপোনাৰ যোনজন ৰিটায়াৰ্ড জাজ হয় সিহঁতকো এতিয়া এডহক জাজ হিচাপে এপইণ্ট কৰিব পাৰি টেম্পৰেৰী অ'কে So under the article, the Chief Justice of the High Court for any state may at any time, with the previous consent of the President, request any person who has held the office of that court or any other High Court to sit and act okay, as a judge of the High Court for the state. Okay. Recently, Supreme Court pushed for appointment of retired judges to battle the pendency of case in the High Court. So Supreme Court to support কৰে যে যোনবিলাক আপোনালোকৰ ৰিটায়াৰ্ড জাজ আছে সিহঁতৰ বহুতখিনি এক্সপিৰিয়েঞ্চ আছে কিন্তু বয়সৰ কাৰণে এতিয়া 65 years পাৰ হৈ গ'ল সেইকাৰণে সিহঁতে ধৰক এজ পাৰ দ্য নৰ্মছ সিহঁতে ধৰক এৰি দিব লাগে ৰাইট কিন্তু কি হয় ৰিটায়াৰমেণ্টৰ পিছতো সিহঁতৰ ধৰক এক্সপিৰিয়েঞ্চটো বহুত আছে দে হেভ গট ৰিচ এক্সপিৰিয়েঞ্চ চ' সিহঁতে পেণ্ডেঞ্চি অফ যোনবিলাক কেছেছ আছে সেইবিলাক বহুত বেছি আছে সেইকাৰণে হাইকোৰ্টত এতিয়া ধৰক পেণ্ডেঞ্চি অফ কেছেছ যিটোকে বেছি আছে সেইবিলাক ছল্ভ কৰিবলৈ কাৰণে সুপ্ৰিম কোৰ্টে এইটো ৰিকমেণ্ড কৰে যে যোনবিলাক আপোনালোকৰ ৰিটায়াৰ্ড জাজ হয় সিহঁতক এডহক জাজ হিচাপে বহাই পেলাই যাতে মানে জল্দি মানে যোনখিনি কেছ হয় সেইখিনি ছল্ভ কৰক অ'কে So it orally outlined the prospective guidelines for the appointment and functioning of an ad hoc judge. Supreme Court কথা কৈছে এটা collegium system কথা অকমান চাই লওঁ আমি collegium system যোনটো চাওক it is a system of appointment and transfer of judges. So কোনোবা জাজক যদি এপইণ্ট কৰিব লাগে বা যোন অলৰেডি এপইণ্টেড জাজ হয় তেখেতক যদি ট্ৰান্সফাৰ কৰিব লাগে এটা হাইকোৰ্টৰ পৰা আন এখন হাইকোৰ্টলৈ তেতিয়াহ'লে কি হয় collegium system যোনটো সুপ্ৰিম কোৰ্টৰ collegium system হয় তাৰ আণ্ডাৰত কৰা হয় ঠিক আছে So collegium system কথা যদি চাওঁ it has evolved through judgments of the Supreme Court আমাৰ তিনটা লেণ্ডমাৰ্ক জাজমেণ্ট আছে ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড জাজেছ কেছ বুলি কয় আমি চাম এতিয়া আৰু এই কলেজিয়াম চিষ্টেমটো কোনো এক্ট অফ পাৰ্লিমেণ্টেদি অহা নাই মনত ৰাখিব কলেজিয়াম চিষ্টেম ইজ নট এ চিষ্টেম উইচ ইজ ৰিলেটেড টু এনি ষ্টেটিউট মানে এক্ট পাৰ্লিমেণ্টে কিবা এক্ট পাছ কৰিছে তাৰপিছত এইটো কলেজিয়াম চিষ্টেম এটা বডি মানে ফৰ্ম হৈছে তেনেকুৱা কথা নহয় বা আমাৰ সংবিধানটো তেনেকুৱা কোনো কলেজিয়াম চিষ্টেমৰ প্ৰভিজন নাই ঠিক আছে কিন্তু কি হয় বেলেগ আপোনালোকৰ কি হয় সুপ্ৰিম কোৰ্ট আৰু জুডিচিয়াৰী যোনবিলাক এক্সিকিউটিভৰ মাজত যোনবিলাক আপোনালোকৰ লিগেল বেটেলছ হৈছিলে ঠিক আছে তাৰপিছতে ইভলভ হৈছে এই চিষ্টেমটো ঠিক আছে চ' জুডিচিয়াৰী ভাৰ্চেছ এক্সিকিউটিভ যদি চাই লিগেল বেটেলছ হৈছিলে বহুতখিনি তাকে আমি কি বুলি কওঁ তিনিটা জাজেছ কেছ বুলি নাম দিছোঁ ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড জাজেছ কেছ চ' ইভলিউশ্যন কেনেকৈ হৈছিলে আমি চাওঁ আহক চ' প্ৰথমটো হৈছিলে 1981ত ফাৰ্ষ্ট জাজেছ কেছ So first justice case of it declared the primacy of the Chief Justice of India recommendation on judicial appointments and transfers can be refused for congent reasons. That means question is first justice case of it verdict aisile man result etu aisile je junjon Chief Justice of India hobo Supreme Court junjon Chief Justice hoy thik ase so teketor recommendations lagibo for judicial appointments and transfers thik ase kintu sometimes it can be refused for cogent reasons. It is suppose Chief Justice of India usually কি হয় আপনাকে যদি আগৰ 1981 কথা যদি চাওঁ তাৰ আগত যদি চাওঁ 1981 আগত যদি চাওঁ তেতিয়া কি আছিলে সুপ্ৰিম কোৰ্টৰ জাজৰ ধৰক যোনবিলাক তেখেতে এপইণ্টমেণ্ট দিয়ে বা ট্ৰান্সফাৰ গোটেইখিনি সুপ্ৰিম কোৰ্টৰ যোনজন চিফ জাষ্টিছ হয় তেখেতৰ থ্ৰুৱে দি হৈছিলে ঠিক আছে বাট তেখেতৰ যদি চাই হি হেড দ্য পাৱাৰ টু ৰিফিউজ এজ ৱেল ঠিক আছে তেনেকুৱা আছিলে চ' দ্য ৰুলিং গেভ দ্য এক্সিকিউটিভ প্ৰাইমেচি অভাৰ দ্য জুডিচিয়াৰী ইন জুডিচিয়েল এপইণ্টমেণ্টছ for the next 12 years মানে কি হ'ল চাওক আকৌ কৈ আছোঁ CJI আছে CJI আগতে কি কৰিছিলে গোটেইখিনি 1981 মানে এই কেছটোৰ আগতে কি হৈছিলে আপোনালোকৰ যোনখিনি আপোনালোকৰ এপইণ্টমেণ্ট হয় বা ট্ৰান্সফাৰ হয় এইখিনি গোটেইখিনি CJI চাইছিলে ঠিক আছে কিন্তু কেতিয়াবা মানে এই যোনটো ফাৰ্ষ্ট জাজেছ কেছ হ'ল 1981 ইয়াত এনেকুৱা হ'ল যে এই কেছটোৰ পিছত CJI যদি আপোনাক এপইণ্টমেণ্ট বা ট্ৰান্সফাৰ কৰিব লাগে
কৰিব পাৰে বাট কিছুমান ক্ষেত্ৰত কি হয় আপোনালোকৰ I mean this transfers and appointments can be refused for some particular reasons ঠিক আছে so এটো ৰিফিউজ কোনে কৰিব এটা আপোনাক জানি সকে ট্ৰান্সফাৰ এণ্ড এপইন্টমেন্টৰ যোনটো হয় এটো কোনোবা আইনৰ থ্ৰেডি কৰিব so obviously it will be refused by the parliament right so এতিয়া যদি চাই আপোনালোকে পাৰ্লিয়ামেন্ট আপনি এক্সিকিউটিভ বুলি কব পাৰে যোনটো আপোনাক মিনিষ্টাৰ্স হয় ক্যাবিনেট মিনিষ্টাৰ্স এক্সিকিউটিভ বুলি কৈছো স্পেসিফিকলি ওকে কাৰণ পাৰ্লিয়ামেন্টৰ লিজিস্লেচাৰত আহি যায় so ক্যাবিনেটৰ কথা কৈছো এতিয়া যিকোনো আইন যদি হয় তেতিয়া ধৰক ইন্ট্ৰোডিউস কৰে গভৰ্নমেন্টে ইন দা ফৰ্ম অফ গভৰ্নমেন্ট বিলস ৰাইট পাৰ্লিয়ামেন্টৰ পাছ হয় তাৰপিছত এক্ট হয় সো এনেকুৱা প্ৰভিজন এই কেছটোৰ পিছত কি হ'ল আপোনাৰ সিজিআই যোনটো পাৱাৰ হয় সেইটো কম্পেৰেটিভলি কমি গ'ল মানে জুডিশিয়াৰি যোনটো পাৱাৰ হয় আগতে জুডিশিয়াৰি এটা ইন্ডিপেন্ডেন্স আছিলে ৰাইট কাৰণ সিহঁতে মানে নিজৰ ইচ্ছামতে এপইন্টমেন্ট আৰু ট্ৰান্সফাৰ কৰিব পাৰে সিজিআই অফিচৰ পৰা হয় গোটেইখিনি কিন্তু পাৰ্লিয়ামেন্টে যেতিয়া আপোনাকৰ কিছুমান কেছত ধৰক এক্সিকিউটিভ কাক মানা কৰিব অবভিয়াসলি আপোনাৰ প্ৰেসিডেন্টক ক'ব ৰাইট প্ৰেসিডেন্ট এক্সিকিউটিভতে আহে সো এক্সিকিউটিভৰ তাক পাৱাৰ আছিলে মানে ক্যাবিনেটৰ ধৰক ৰিকমেন্ডেশনস কৰি দিয়েটো সো প্ৰেসিডেন্ট ধৰক মই কথাটো কৈছো সিজিআই ধৰক আগতে নিজৰ ইচ্ছামতে ধৰক মিস্টাৰ এক্স নামৰ এজন মানুহক ট্ৰান্সফাৰ বা এপইন্টমেন্ট দিব বিচাৰিছে সো আলটিমেটলি এপইন্টমেন্ট ট্ৰান্সফাৰ দিয়া যোনটো আপোনাকৰ পাৱাৰ থাকে সেইটো কাৰ্ডত থাকে সিজিআই তো আপোনাকৰ ধৰক ইনিশিয়েট কৰিব বাট যোনটো এপইন্টমেন্ট দিয়া মানুহজন কোন হয় প্ৰেসিডেন্ট হয় এটা কিবা এটা কাৰণত ধৰক যদি ক্যাবিনেটে ভাবে যে মানুহজন সুইটেবল নহয় এটা প্ৰেসিডেন্টক কৈ দিয়ে আৰু প্ৰেসিডেন্টে ধৰক মানুহজনক ৰিফিউজ কৰিব পাৰে এপইন্টমেন্ট দিবলৈ ঠিক আছে সো 1981 এর এই কেছটোৰ পিছৰ পৰা কি হ'ল আপোনাৰ সিজিআই পাৱাৰটো কমি গ'ল নেক্সট যদি সেকেন্ড জাজেস কেছত চাই 1993 তাত কি হ'ল সুপ্ৰিম কোৰ্টে কি কৰিলে ইট ইন্ট্ৰোডিউস ইটস ওন কলেজিয়াম সিস্টেম আৰু ক'লে যে কনসালটেশন মানে concurrence really meant concurrence ঠিক আছে it added that it was not the CGI's individual opinion but an institutional opinion formed in consultation with two more senior judges in the Supreme Court মানে চাও আগতে এনেকুৱা আসলে যে সুপ্ৰিম কোৰ্টৰ যোনজন চিফ জাস্টিস হয় তেখেতে যোনটো আপোনালোকৰ মানে হিয়া কৰে এপইন্টমেন্ট দিয়ে ঠিক আছে ইন কনসালটেশন উইথ দা প্ৰেসিডেন্ট মানে এক্সিকিউটিভ প্ৰেসিডেন্ট এক্সিকিউটিভ হয় সো জুডিশিয়াৰি মানে আপোনাৰ এপইন্টমেন্ট কৰি ইন কনসালটেশন উইথ দা এক্সিকিউটিভ ঠিক আছে ইয়াত কনসালটেশন যে কৰে মন ৰাখিব সিজিআই নিজৰ ইচ্ছামতে কাবাক এপইন্টমেন্ট নিদিয়ে ঠিক আছে obviously তেখেতে নিজৰ তলত থকা বা সিনিয়ৰ মোষ্ট জাজেস হয় হেৰলৈ কনসাল্ট কৰি দিব সো হেকাৰণে সেকেন্ড জাজেস কেছত এটো মানে কনক্লুজন আহিলে যে কনসালটেশন মানে তেখেতৰ মানে সিজিআই জনৰ নিজৰ পাৰ্সোনাল অপিনিয়ন নহয় বাট কনফাৰেন্স হয় মানে কালেক্টিভ অপিনিয়ন হয় অফ অল দা জাজেস এজ ওয়েল এজ দা সিজিআই ঠিক আছে তাৰপিছত আপোনালোকৰ থাৰ্ড জাজেস কেছ 1998 আহিলে য'ত সুপ্ৰিম কোৰ্ট অন প্ৰেসিডেন্টস ৰেফাৰেন্স এক্সপান্ডেড আ কলেজিয়াম টু এ 5 মেম্বাৰ বডি আগতে কি আছিল 3 মেম্বাৰ বডি আছিল আপোনাৰ 1983 3 মেম্বাৰ বডিত কলেজিয়ামত কোন আছিল কলেজিয়ামত আছিল আপোনাৰ যোনজন সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিস অফ ইন্ডিয়া হয় প্লাস 2 সিনিয়ৰ মোষ্ট জাজেস আছিল ওকে 2 সিনিয়ৰ মোষ্ট জাজেস আছিল বাট আফটাৰ ইউ সি আফটাৰ দা থাৰ্ড জাজেস কেছ 1998 কি হল আপোনাৰ এতিয়া 5 মেম্বাৰ বডিলে এটো কি হল it had expanded to a 5 member body so 3 member body to eta ki hol 3 member body to eta kiman hol 5 member body hol okay so yat ki kun thakibo eta CGI thakibo and 4 of his senior most colleagues agori kiman asle yat dujon asle so CGI logot mili CGI plus 2 yat asle yat ki hol apnar CGI plus 4 hol so apuni ko pare yat 5 jon hobo agote yat kiman jon 3 jon asle thik ase so these are the 3 judges case jot apnakor jodi sai second judges case ot mon rakhibo star mark di hoiso baki iman jodi thok details ot poribo bisar nai just iman to mon rakhibo je second judges case ot apnar ki hoisle collegium system to introduce korisle aru ta final approval jonto hoy etu upgrade hoisle body to collegium system to 5 member body hoisle ketia in the third judges case of 1998 next kisman issues asle collegium system ot ami ekhini sam etia collegium system ki asle it is a cumbersome process So, there are inordinate delays in the appointment of high court judges and the depleting numbers in the higher judiciary threaten to affect the justice delivery system. Okon slow hoi jay karon iman khini manhor opinion lagibo 5 jon manho etia ase collegiumot. Thik ase eta 5 joner bhitor dhorok konobai 3 jone kabak support kore 2 jone belekok kore ba kinবা কিছু problem ho pare teta apnakor ako dhorok opinion jodu vote hoy hetu ahi jay mane supreme court jonjon chief justice hoy teketor tata extra power thake voting power তেতিয়া কো স্ট্যাটাস কো আহি যাব এপিনি তিনটা হৈ যাব এনেকুৱা রাইট আর কিছু প্রবলেম থাকে স্লো হৈ যায় ল্যাক অফ ট্রান্সপারেন্সি absence of a formal criteria যেটুকে কলেজিয়াম সিস্টেমত আপোনালোকৰ একো তেনেকুৱা ক্লিয়াৰ কাট ম্যান্ডেট নাই যে কি হ'ব পাৰে ঠিক আছে জানাৰত এপয়েন্টমেন্ট দিব পাৰি সো হেকাৰণে কি আছিল ট্রান্সপারেন্সি নাছিলে ঠিক আছে সো কোনো ফর্মাল ক্রাইটেরিয়া সিস্টেম নাই সো ইট হেড হেকাৰণে যদি চাই
পিছত আমি চাম সেইকাৰণে গভৰ্ণমেণ্টে আপোনাৰ এখন পাৰ্টিকুলাৰ মানে এটা এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰ নিচিনা বনাব বিচাৰিছিলে, নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এখন বনাব বিচাৰিছিলে, বাট এইটো পিছত কি হ'ল, কেঞ্চেল হৈছিলে, ঠিক আছে। তাৰপিছত ইম্প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যনৰ কথা কৈছে। চ' কলিজিয়াম ছিষ্টেমত যদি চাই, ইট ডাজ নট ৰিপ্ৰেজেণ্ট দ্য কালেক্টিভ অপিনিয়ন, ৰাইট, কাৰণ অকল এজন চিফ জাষ্টিছ আৰু 4জন ছিনিয়ৰ মোষ্ট জাজৰহে অপিনিয়ন থাকিব, ৰাইট। ভেকেঞ্চি আপোনালোকৰ বাঢ়ি বাঢ়ি গৈ আছে। টোটেল যদি চাই চেংচন ষ্ট্ৰেংথ আমি দেখিছোঁ অফ দ্য জাজেছ এক্ৰছ দ্য 25 হাই কোৰ্ট যদি চাই আপোনালোকৰ কিমান হয়, টোটেল চেংচন এতিয়ালৈকে 1098টা পোষ্ট মানে জাজৰ কাৰণে চেংচন হৈ আছে, ঠিক আছে। কিন্তু ৱৰ্কিং ষ্ট্ৰেংথ যদি চাই, এতিয়া যদি এক্টিভ জাজেছ চাই কিমানজন আছে, 645জনহে আছে। মানে 1098জন চেংচনটো হৈ আছে, কিন্তু ইমানখিনি ভেকেণ্ট পৰি আছে, বুজিছে। তাৰপিছত কি হৈছিলে আৰু এটা কথা, হাই পেণ্ডেঞ্চি অফ কেছেছ। টোটেল পেণ্ডেঞ্চি যদি আমি চাওঁ, কিছুমান কেছ মানে এতিয়া কেছেছ যোনবিলাক হয়, চিভিল হওক ক্ৰিমিনেল হওক, ঠিক আছে, বেলেগ বেলেগ কোৰ্টত যদি চাই ইণ্ডিয়াত, চ' টোটেল যদি চাই অলমষ্ট 3.7 crore কেছেছ, মানে ডিষ্ট্ৰিক্ট কোৰ্ট হওক, আপোনাৰ হাই কোৰ্ট হয়, সুপ্ৰিম কোৰ্ট হয়, অ'কে, বা ট্ৰাইব্যুনেলখিনিত হয়। চ' এৰাউণ্ড 3.7 crores পেণ্ডিং হৈ আছে এতিয়াও কেছেছ, অ'কে, 3.7 crore কেছেছ আৰ পেণ্ডিং। এটেম্পটছ টু ৰিফৰ্ম, এতিয়া আমি দেখিছিলোঁ যে কলেজিয়াম ছিষ্টেমত কিছুমান প্ৰব্লেম আছিলে, যেনেকৈ ইছ্যু এটচেট্ৰা যোনবিলাক আছিলে, কালেক্টিভ ৰিপ্ৰেজেণ্টেশ্যন তাত নাই, কাৰণ 25জন যদি চেংচন জাজ থাকে এখন হাইকোৰ্ট, তাৰ ভিতৰত অকল 5জন জাজৰ অপিনিয়ন লোৱা হৈছে, ৰাইট। চ' সেইকাৰণে কি কৰিছিলে, গভৰ্ণমেণ্টে এটেম্প কৰিছিলে টু ৰিপ্লেচ দিছ কলেজিয়াম ছিষ্টেম বাই এ নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন, NJSC নামৰ এটা বডি বনাব বিচাৰিছিলে গভৰ্ণমেণ্টে 2014। আৰু সেইটো কাৰণে গভৰ্ণমেণ্টে কি কৰিছিলে, মানে পাৰ্লিমেণ্টে 99th কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট 2014 আনিছিলে, ঠিক আছে। চ' 99th যোনখন সাংবিধানিক সংশোধন আইন বুলি কওঁ আমি, চ' সেইখন 2014 পাছ কৰিছিলে। আৰু এই NJSC কি কৰিছিলে, ইট প্ৰপ'জ টু মেক দ্য এপইণ্টমেণ্ট অফ হাই কোৰ্ট এণ্ড সুপ্ৰিম কোৰ্ট জাজেছ এণ্ড চিফ জাষ্টিছ মোৰ ট্ৰান্সপাৰেণ্ট। They will be selected by the commission whose member will be drawn from the judiciary, legislature and civil society. কৈছিলে যে NJSC নামৰ যোনখন বডি আছে, তাত আপোনাৰ ধৰক জুডিচিয়াৰী মানুহ থাকিব, অবভিয়াছলি চিফ জাষ্টিছ থাকিব, তাত ধৰক লেজিছলেচাৰৰ মেম্বাৰ্ছো থাকিব, চিভিল ছ'চাইটিজৰ কিছুমান ভলেণ্টাৰী মেম্বাৰ্ছ থাকিব, ঠিক আছে, যাৰ স্পেচিয়েলাইজ আছে, মানে স্পেচিয়েলাইজেশ্যন আছে ল বা তেনেকুৱা লেজিছলেশ্যনত। কনষ্টিটিউশ্যনেল বেঞ্চ অফ দ্য সুপ্ৰিম কোৰ্ট কি কৰিলে, সিহঁতে ডিক্লেয়াৰ কৰিলে NJSC টু বি আনকনষ্টিটিউচনেল, অসাংবিধানিক বুলি কৈছিলে 2015। আৰু এই যোনখন গভৰ্ণমেণ্টে একখন পাছ কৰিছিলে, এইখনক কি কৰিলে, আনকনষ্টিটিউচন কৰি পেলাই কেঞ্চেল কৰাই দিলে, ঠিক আছে। ক'লে যে ইট ভায়লেটছ দ্য বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইন অফ ইণ্ডিয়া অন দ্য গ্ৰাউণ্ডেড ইট প'জড এ থ্ৰেট টু দ্য ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়াৰী। ক'লে যদি ইয়াত যদি ধৰক যেনেকৈ জুডিচিয়াৰীৰ লগত লেজিছলেচাৰৰ মেম্বাৰ আছে, চিভিল ছ'চাইটি আছে, এতিয়া যদি এইবিলাক মানুহ সোমাই যায়, তেতিয়া কি হ'ব, জুডিচিয়াৰী যোনটো ইণ্ডিপেণ্ডেঞ্চ হয়, এইটো কি হ'ব, হাৰ্ম হ'ব বুলি ক'লে। আৰু সেইকাৰণে কি কৰিলে, NJSCখন কেঞ্চেল কৰি দিলে, অ'কে। এতিয়া আমি চাম এবাৰ গুৱাহাটী হাইকোৰ্ট। চ' গুৱাহাটী হাইকোৰ্টত যদি চাওঁ, এতিয়া আমি ষ্টাৰ্টিং উইথ আৰ্টিকল 214। চ' আৰ্টিকল 214ত কি আছে, হাইকোৰ্টছ ফৰ ষ্টেটৰ আমি কৈছিলোঁৱে ষ্টাৰ্টিঙতে মই যে দেয়াৰ শ্বেল বি এ হাইকোৰ্ট ফৰ ইচ ষ্টেট, এইটো প্ৰভিজন আছে আমাৰ। চ' হাইকোৰ্ট ইজ এ কনষ্টিটিউচনেল কোৰ্ট ইন টাৰ্মছ অফ আৰ্টিকল 215। এতিয়া আমি ইভলিউশ্যনৰ কথা যদি চাওঁ হাইকোৰ্টৰ, তেতিয়া প্ৰথমতে যোনখন এতিয়া গুৱাহাটী হাইকোৰ্ট হয়, ষ্টাৰ্টিঙত একদম আৰম্ভণিত তাক কি নাম আছিলে, তাৰ হাইকোৰ্ট অফ আছাম আছিলে, অ'কে। চ' আমি ডেট ৱাইজ চাই যাওঁ ক্ৰনলজিকেলি। 9 ছেপ্টেম্বৰ 1947, ডেটটো মনত ৰাখিব, 9 ছেপ্টেম্বৰ 1947 কি হৈছিলে, আছাম লেজিছলেটিভ এছেম্বলি, যোনটো আমাৰ লোৱাৰ হাউচ আছিলে অসমৰ বিধানসভা। চ' আমাৰ অসমৰ বিধানসভা বা লোৱাৰ হাউচে কি কৰিলে, এখন ৰিজলিউশ্যন এডপ্ট কৰিছিলে, পাছ কৰিছিলে, যে এই হাইকোৰ্ট উইল বি এষ্টাব্লিছ ফৰ দ্য প্ৰভিন্স অফ আছাম। তাৰপিছত 1 মাৰ্চ 1948ত কি হ'ল, ইন exercise of the power conferred under subsection 1 of section 229 of the Government of India Act 1935 as adopted by the Indian Provincial Constitution Amendment Order 1948. বা ইমান যদি মনত ৰাখিব মন নাই, চিম্পলি আপুনি ক'ব পাৰে যে 1948ত আপোনালোকৰ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া সেইটো সময়ত যোন আছিলে, তেখেতে কি কৰিছিলে, তেখেতে আছাম হাইকোৰ্ট অৰ্ডাৰ এটা পাছ কৰিছিলে 1948ত, ঠিক আছে। সেইকাৰণে 1948তে আমাৰ প্ৰথম হাইকোৰ্টটো 5 এপ্ৰিলত মনত ৰাখিব, এইটো ইম্পৰ্টেণ্ট হয়। চ' 5 এপ্ৰিল 1948ত আমাৰ প্ৰথম হাইকোৰ্ট অফ আছাম, চাওক গুৱাহাটী হাইকোৰ্ট নহয় দেই, নামটো কি আছিলে, গুৱাহাটী হাইকোৰ্ট অফ আছাম এষ্টাব্লিছ হৈছিলে, ঠিক আছে, ফৰ দ্য প্ৰভিন্স অফ আছাম। চ' ৰিমেম্বাৰ দ্য ডেট, 5 এপ্ৰিল 1948ত আমাৰ হাইকোৰ্ট অফ আছাম এষ্টাব্লিছ হৈছিলে। তাৰপিছত যদি চাই, ছাৰ হৰিলাল কানিয়া, দ্য দেন চিফ জাষ্টিছ অফ ইণ্ডিয়া, সেইটো সময়ত যোন চিফ জাষ্টিছ অফ ইণ্ডিয়া আছিলে, হি কেম টু প্ৰিচাইড অভাৰ দ্য ইনগ্ৰেশ্যন অফ দ্য হাই কোৰ্ট এট দ্য ইনভিটেশ্যন অফ হিজ এক্সেলেঞ্চি দ্য গভৰ্ণৰ অফ আছাম। চ' সেইটো সময়ত যদি চাই, ইণ্ডিয়াৰ প্ৰথম সুপ্ৰিম কোৰ্টৰ জাজ আপুনি ক'ব পাৰে হৰিলাল কানিয়া, তেখেতে অসমৰ গভৰ্ণৰ আছিলে ছাৰ আকবৰ হাইদাৰী, তেখেতে ইনভিটেশ্যন দিছিলে
যে আমাৰ এতিয়া যেটোকে হাই কোৰ্ট ওপেন হৈছে আপুনি আহি পেলাই ইয়াত প্ৰেসিডেন্টক চিফ জাস্টিস অফ ইন্ডিয়াক মানে এইটো সময়ত তেখেতক মানে ইনভিটেশন দিছিলে যে আমাৰ ইয়াত যেটোকে হাই কোৰ্ট মানে ইনগ্ৰেট হ'ব আপুনি আহক সোয়াৰিং ইন সেৰেমনি এটসেট্ৰা এইবিলাকত ঠিক আছে সো সেইটো সময়ত গভৰ্ণৰ অফ আসাম ছাৰ আকবৰ হাইদাৰী আৰু সেইটো সময়ত আমাৰ যদি অসমৰ ধৰক প্ৰিমিয়াৰ মানে হেড কয় তেখেত আছিলে লেট গোপীনাথ বৰদলৈ সো গোপীনাথ বৰদলৈ আৰু যদি চাই আকবৰ হাইদাৰী এই দুজনৰ ইনভিটেশনত আপোনাৰ হৰিলাল কানিয়া অসমলৈ আহিছিলে ঠিক আছে সো 5 এপ্ৰিল 1948 কি হৈছিলে ছাৰ আৰ.এফ. লজ ৰেভাৰেণ্ড এফ লজ তেখেত আহিছিলে এণ্ড হি বিকেম দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ আসাম হাই কোৰ্ট ঠিক আছে সো গুৱাহাটী হাইকোৰ্ট নাম দিয়া নাই দেই আকৌ কৈ আছোঁ মই ৰিপিটেডলি আগতে নামটো কি আছিলে আসাম হাইকোৰ্ট আছিলে সো আসাম হাইকোৰ্টৰ প্ৰথম চিফ জাষ্টিছ অফ আসাম হাইকোৰ্ট কোন হয় আৰ.এফ. লজ হয় ঠিক আছে আৰু যদি চাই ইনিচিয়েল চিটিংছ ক'ত হৈছিলে শ্বিলঙত হৈছিলে মনত ৰাখিব কাৰণ শ্বিলং আমাৰ কেপিটেল আছিলে তেতিয়া তাৰপিছত কি হ'ল 14th আগষ্ট 1948ত সো সেই বছৰে চেম ইয়াৰে 5 এপ্ৰিল আছিলে এইটো 14 আগষ্ট সো 14 আগষ্ট 1948ত কি হ'ল আসাম হাইকোৰ্ট শিফটেড টু গুৱাহাটী ফ্ৰম শ্বিলং সো শ্বিলঙত আছিলে শ্বিলঙৰ পৰা গুৱাহাটীলৈ গৈছিলে যেনেকৈ আমাৰ এছেম্বলিৰ কথা আমি চাইছিলোঁ 1972ত কি হৈছিলে শ্বিলঙৰ পৰা গুৱাহাটীলৈ আহিছিলে দিছপুৰলৈ ৰাইট তেনেকৈ গুৱাহাটী হাইকোৰ্টখন কিন্তু মানে যোনখন আসাম হাইকোৰ্ট হয় সেইখন আগতে আহি গৈছিলে শিফ্ট হৈছিলে ঠিক আছে সো মনত ৰাখিব 5 এপ্ৰিল 1948ত ফাৰ্ষ্ট চিটিং হৈছিলে আৰ.এফ. লজ সেইটো সময়ত চিফ জাষ্টিছ আছিলে আমাৰ আসাম হাইকোৰ্টৰ তেখেতে চিফ জাষ্টিছ হিচাপে শপত গ্ৰহণ লৈছিলে আৰু 14th আগষ্ট 1948ত কি হ'ল আসাম হাইকোৰ্ট শিফ্ট হ'ল টু গুৱাহাটী ফ্ৰম শ্বিলং তাৰপিছত আপোনালোকে জানে চাগে এই ডেটটো ইম্পৰ্টেণ্ট হয় 1st ডিচেম্বৰ 1963ত আমাৰ আসাম হাইকোৰ্ট কেম টু বি ন'ন এজ দ্য হাই কোৰ্ট অফ আসাম এণ্ড নাগালেণ্ড কিয় হৈছিলে বিকজ আপোনালোকে জানে চাগে 1st ডিচেম্বৰ 1963ত আপোনালোকৰ নাগালেণ্ডে ষ্টেটহুড পাইছিলে চ' নাগালেণ্ডৰ ষ্টেটহুড ডে আহি আছে এতিয়া 1 ডিচেম্বৰত চ' যিহেতুকে নাগালেণ্ডখন ছেপাৰেট হৈ গ'ল অসমৰ পৰা সেইকাৰণে কোৰ্টৰ নামো এতিয়া কি হ'ব আসাম কাৰণ নাগালেণ্ডৰ কাৰণে বেলেগকৈ হাইকোৰ্ট বনোৱা নাই আৰু আমাৰ কনষ্টিটিউশ্যনটো প্ৰভিজন আছে যে এখন হাইকোৰ্ট আপোনাৰ এখনতকৈ বেছি ৰাজ্যতো থাকিব পাৰে চ' সেইকাৰণে হাইকোৰ্ট অফ আসাম এণ্ড নাগালেণ্ড বুলি বনাই দিলে ঠিক আছে তাৰপিছত 1971ত কি হ'ল আপোনালোকৰ এখন এক্ট পাছ হৈছিলে উইচ ইজ ন'ন এজ দ্য নৰ্থ ইষ্ট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 ইয়াত কি হ'ল আপোনালোকৰ অন ৰিঅৰ্গেনাইজেশ্যন অফ দ্য নৰ্থ ইষ্টাৰ্ণ ৰিজন এ কমন হাইকোৰ্ট ৱাজ এষ্টাব্লিছ ফৰ দ্য 5 ইষ্টাৰ্ণ ষ্টেটছ এতিয়া 5খন ৰাজ্যতে নতুন নতুন ৰাজ্য কেইখনমান হৈছিলে ঠিক আছে চ' চাওক মই কৈ আছোঁ আপোনালোকৰ 1971ৰ যোনখন এক্ট হয় তাৰপিছত আপোনালোকৰ 20 জানুৱাৰী চেম 72ত আপোনালোকৰ এই ৰাজ্য কেইখন ফৰ্ম হৈছিলে এইকেইখন হ'ল প্ৰথমতে ইউনিয়ন টেৰিটৰী ফৰ্ম হৈছিলে আমি যোনটো NEFA বুলি কওঁ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি নেফা পিছত গৈ পেলাই 87ত এইটো সময়ত কি হৈ যায় ইট বিকেম আ ষ্টেট অ'কে তাক আমি অৰুণাচল বুলি কওঁ 87ৰ কথা কিন্তু ষ্টাৰ্টিঙত যদি চাই 20 এপ্ৰিল 1972ত নেফা কি হ'ল নেফা বিকেম আ ইউনিয়ন টেৰিটৰী ঠিক আছে চ' অসমৰ পৰা নেফাও ছেপাৰেট হৈ গ'ল চ' আমি চাইছিলোঁ 1st ডিচেম্বৰ এই ডেটবিলাক মনত ৰাখিব পাৰে 1st ডিচেম্বৰ 19 যদি চাই আপোনালোকে 63 কি হৈছে আপোনালোকৰ নাগালেণ্ড ছেপাৰেট হৈছিলে নাগালেণ্ডে ষ্টেটহুড পালে অসমৰ পৰা ছেপাৰেট হৈ গ'ল তাৰপিছত 20 জানুৱাৰী 1972ত আপোনালোকৰ নেফাই ইউনিয়ন টেৰিটৰী ষ্টেটাছটো পালে তাৰপিছত 21 জানুৱাৰীত পিছদিনাখনেই 1972ত আপোনালোকৰ কি হ'ল আৰু তিনিখন নতুন ষ্টেট ফৰ্ম হৈছিলে আণ্ডাৰ দ্য নৰ্থ ইষ্ট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 আৰু ষ্টেট কেইখনৰ নাম কি হয় দেয়াৰ মণিপুৰ আছিলে তাৰপিছত মেঘালয় আছিলে আৰু আছিলে ত্ৰিপুৰা ঠিক আছে পিছত আপোনালোকে এই টাইম লাইনটো জানিলৈ ভাল হয় তাৰপিছত 1987ত কি হয় আপোনালোকে জানে চাগে নেফাই পিছত ষ্টেটহুডৰ পৰা কি হৈ গ'ল নেফাখন চেঞ্জ হৈ গ'ল নামটো অৰুণাচল প্ৰদেশ হৈ গ'ল আৰু পুৰা ষ্টেটহুড পাই গ'ল ৰাইট আৰু এখন নতুন ষ্টেট আহিছিলে ডেট ইজ মিজোৰামে ইউনিয়ন টেৰিটৰী আছিলে চ' মিজোৰামেও ষ্টেটহুড পাই যায় ঠিক আছে অ'কে এতিয়া চাওক এই যেতিয়া আমাৰ প্ৰথমতে 1st ডিচেম্বৰত যেতিয়া আমাৰ 1963ত কি হ'ল আসাম হাইকোৰ্টৰ নামটো চেঞ্জ হৈ গ'ল হাইকোৰ্ট অফ আসাম এণ্ড নাগালেণ্ড বুলি দিলে ঠিক আছে তাৰপিছত নেফা যোনটো নৰ্থ ইষ্ট ৰিঅৰ্গেনাইজেশ্যন যোনটো এক্ট হয় 1971 এখন পাছ হোৱাৰ পিছত কি হৈ গ'ল চ' এই 5খন ৰাজ্য যে নতুন হ'ল মানে আসামটো আছিলেই নাগালেণ্ডো আছিলেই তাৰপিছত মণিপুৰ মেঘালয় আৰু ত্ৰিপুৰা ঠিক আছে ইহঁতৰ কাৰণে কি কৰিলে ছেপাৰেট হাইকোৰ্টছ বনোৱা হ'ল ঠিক আছে তাৰ উপৰিও আমাৰ সেইটো সময়ত যদি চাই 1972ত কিছুমান ইউনিয়ন টেৰিটৰীও আছিলে যেনেকৈ মিজোৰাম আছিলে আৰু নেফা বা আমি অৰুণাচল প্ৰদেশ ক'ব পাৰে চ' কালেক্টিভলি 1971ৰ পিছতে আপোনালোকৰ নামটো মনত ৰাখিব 1948ত আমি আসাম হাইকোৰ্ট কৈছিলোঁ 1963ত আমি হাইকোৰ্ট মানে 1948ত হাইকোৰ্ট অফ আসাম কৈছিলোঁ 1963ত হাইকোৰ্ট অফ আসাম এণ্ড নাগালেণ্ড কৈছিলোঁ আৰু 1972ত আমি তাৰ নামটো কি হ'ল গুৱাহাটী হাইকোৰ্ট নাম দি দিলোঁ ৰাইট
এতিয়া গুৱাহাটী হাইকোৰ্টৰ কথা যদি চাওঁ, টোটেল যদি চাই ইয়াত আপোনালোকৰ 24জন জাজৰ ষ্ট্ৰেংথ আছে, ইনক্লুডিং দ্য অনাৰেবল চিফ জাষ্টিছ এণ্ড 6 এডিশ্যনেল জাজৰ প্ৰভিজন আছে। এলিজিবিলিটি কথা আপোনালোকে জানেই চাগে, চিফ জাষ্টিছ কোনে এপইণ্ট কৰে আমি চাইছিলোঁ, প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই কৰে অন ৰিকমেণ্ডেশ্যন অফ দ্য কলেজিয়াম। তাৰপিছত যদি চাই তেখেতে 62 ইয়াৰ্ছলৈকে তেখেত জাজ হৈ থাকিব পাৰে। এডিশ্যনেল জাজ যে আমি চাইছিলোঁ, যেনেকৈ এই 24জন এডিশ্যনেল জাজৰ লগতে 6জন এডিশ্যনেল জাজ আছিলে, এই 6জন এডিশ্যনেল জাজেছৰ কথা যদি চাওঁ, দে এপইণ্টেড ফৰ এ পিৰিয়ড অফ নট এক্সিডিং 2 years, মানে এই যে এডিশ্যনেল জাজবিলাক থাকিব 6জন, চ' টাইম টু টাইম যদি চাই সিহঁতে কি হয় 2 বছৰৰ টাৰ্ম কাৰণেহে থাকে। অ'কে, এইটো এডিশ্যনেল জাজখিনি কেতিয়া আনে আপোনালোকৰ, ছাপ'জ আপোনালোকৰ যদি দেৰ ইজ মানে ৱৰ্কলোড যদি বেছি হয়, ঠিক আছে, সেইটো সময়ত আপোনালোকৰ এডিশ্যনেল জাজখিনিক ৰাখে। Such judges shall also not hold office after attaining the age of 62 years, মানে এইবিলাক জাজেও কি হয় 62 ইয়াৰ্ছৰ পিছত সিহঁতে এটেইন কৰিব নোৱাৰে, ঠিক আছে। Such judges shall also not hold office after attaining the age of 62 years, মানে যেনেকৈ ৰেগুলাৰ জাজবিলাকৰ 62 ইয়াৰ্ছ হয়, যোনবিলাক আপোনালোকৰ এডিশ্যনেল জাজ হয় 6জন, ইহঁতৰ যোনটো আপোনালোকৰ এজ লিমিট হয় এইটো 62 ইয়াৰ্ছ হ'ব। অ'কে, এতিয়া চিফ জাষ্টিছৰ কথা যদি চাওঁ আমি, গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছ কোন হয়, অনাৰেবল মিষ্টাৰ জাষ্টিছ বিজয় বিষ্ণয় হয়, কাৰেণ্ট হয়, লিখি ৰাখিব পাৰে নামটো। যদি চাই যদি টোটেল চেংচন জাজ আমি চাওঁ 24জন আছে, তাৰ ভিতৰত 23জন জাজ হয় আৰু আপোনাৰ চিফ জাষ্টিছ এজন থাকে, চ' টোটেল মিলি 24জন হয়, ঠিক আছে। আৰু তাৰ উপৰিও 6জন এডিশ্যনেল জাজ আনিব পাৰে, আমি যেনেকৈ ইয়াত চাইছিলোঁ 6জন এডিশ্যনেল জাজ টাইম টু টাইম 2 বছৰৰ কাৰণে ৰাখিব পাৰে। এইবিলাক নাম আপোনাৰ জাষ্ট ৰাখিব পাৰে মনত, ইমান ইম্পৰ্টেণ্ট নহয়। দিজ আৰ যোনখিনি আপোনালোকৰ এতিয়া কাৰেণ্ট হৈ গৈছে, মানে আপোনালোকৰ আগৰ জাজেছখিনি। চ' গুৱাহাটী হাইকোৰ্টৰ যোনখিনি জাজ হয় সেইখিনি, মানে এতিয়া বৰ্তমান যোনখিনি আছে আৰু দে আৰ অল দ্য কাৰেণ্ট জাজেছ, কিন্তু চব মনত ৰাখিব নালাগে, আমাৰ চিফ জাষ্টিছৰ নাম মনত ৰাখিলেই হ'ব। কিন্তু গুৱাহাটী হাইকোৰ্টে যোনকেইজন প্ৰেজেণ্ট জাজে কাম কৰি আছে, চিফ জাষ্টিছ বেলেগ হয়, যোনখিনি বাকী জাজেছ হয় সেইখিনি বেলেগ হয়। এইখিনি চিফ জাষ্টিছ, ইয়াৰ ভিতৰতে নেক্সট কোনোবা হ'ব, ঠিক আছে, এইখিনি নাম আছে। অ'কে, চ' 23টা নাম ইয়াত আছে, আৰু জাষ্টিছ বিজয় বিষ্ণুক ধৰি 24টা হয়। ফৰ্মাৰ চিফ জাষ্টিছ যদি আমি চাওঁ গুৱাহাটী হাইকোৰ্টৰ, আপোনালোকে জানে ফাৰ্ষ্ট কোন আছিলে, ছাৰ RF লজ আছিলে 1948-49, তাৰপিছত TV থাদানী আছে, চাৰু প্ৰসাদ, CP সিনহা আছিলে, তাৰপিছত জাষ্টিছ হলিৰাম ডেকা আছিলে, হি পাব্লিছড ৱৰ্কছ ইনক্লুডিং দ্য আলোকালয়, চিঠি এণ্ড জুট কিনচিট, ঠিক আছে। তাৰপিছত এইবিলাক নাম আপুনি চাব পাৰে, গোটেইখিনি দি দিছোঁ আপোনালোকৰ। চ' কাৰেণ্ট যদি চাই লাষ্ট আপোনাৰ যদি চাই 2022-23 আপোনালোকৰ জানে চাগে জাষ্টিছ RM ছায়া আছিলে, তাৰপিছত গুৱাহাটী হাইকোৰ্টৰ চিফ জাষ্টিছ সন্দীপ মেহতা আছিলে, আৰু কাৰেণ্টলি এতিয়া জাষ্টিছ বিজয় বিষ্ণয় আছে, ঠিক আছে। চ' এতিয়া কেইটামান ইনিচিয়েটিভছো চাই লওঁ, জুডিচিয়াৰী পঢ়িছোঁ যেতিয়া। চ' ভাৰ্চুৱেল জাষ্টিছ ক্লক আছে ফৰ জুডিচিয়াৰী, ডিষ্ট্ৰিক্ট জুডিচিয়াৰী অফ আছাম। চ' নামটোতে গম পায় ভাৰ্চুৱেল জাষ্টিছ ক্লক মানে কি হয়, এইটো এটা ধৰক এনেকুৱা এটা ডিছপ্লে হয়, LED ডিছপ্লে ক'ব পাৰে আপুনি, য'ত কি হয় কিমান কেছেছ ধৰক আজি এণ্টাৰটেইন হ'ল, ধৰক 4টা হ'ল, কেইটা ধৰক আপোনালোকৰ ধৰক ক্লিয়াৰ হ'ল, কেইটা পেণ্ডিং থাকিলে, কিমান অভাৰঅল পেণ্ডিং কিমান আছে, ঠিক আছে, এই উইকটোত কিমানখিনি হ'ল, চ' সেই বস্তুবিলাক আপুনি ট্ৰেক কৰি থাকিব পাৰে থ্ৰু দ্য ভাৰ্চুৱেল জাষ্টিছ ক্লক। তাৰোপৰি এইটো এটা ইম্পৰ্টেণ্ট প্ৰজেক্ট হয়, যাক আমি কোৰ্টছ ইণ্টিগ্ৰেটেড মিছন মোড প্ৰজেক্ট বুলি কওঁ। চ' আণ্ডাৰ দ্য নেশ্যনেল গভাৰ্নেন্স প্লেন, এই যোনটো কোৰ্ট ছিষ্টেম হয় এইটো 2007 আপোনালোকৰ আহিছিলে, ঠিক আছে। আৰু কোৰ্ট যদি চাই, ইট ইজ ইমপ্লিমেণ্টেড ইন এছ'চিয়েশ্যন উইথ দ্য কমিটি, সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া এণ্ড দ্য ডিপাৰ্টমেণ্ট অফ জাষ্টিছ, সিহঁতে মিলি পেলাই এই কোৰ্ট ইনিচিয়েটিভটো আনিছে। চ' মনত ৰাখিব কোৰ্ট ইনিচিয়েটিভটো কাৰ আণ্ডাৰত আহিছে, আণ্ডাৰ দ্য নেশ্যনেল গভাৰ্নেন্স প্লেন। আৰু গভাৰ্নেন্স প্লেনটো যদি চাই, এইটো 2007 ইনচেপ্ট হৈছিলে, মানে ষ্টাৰ্ট হৈছিলে। চ' আপুনি ক'ব পাৰে কোৰ্ট ইণ্টিগ্ৰেটেড মিছন প্ৰজেক্টটো এৰাউণ্ড 2007 পিছতে আহিছে, অভিয়াছলি, মানে পিছত আহিব। চ' কাৰণ কিয় চাওক, বস্তুটো আকৌ কৰিছোঁ মই, নেশ্যনেল গভাৰ্নেন্স প্লেন। চ' এইটো আহিছিলে 2007। তাৰপিছত আপোনালোকৰ আহিছিলে যোনটো কোৰ্ট যোনটো প্ৰজেক্ট হয়, কোৰ্ট প্ৰজেক্ট 3টা আছে, একচুৱেলি 3টা ফেজত হৈছে। ফাৰ্ষ্ট ফেজটো ষ্টাৰ্ট হৈছিলে আপোনাৰ 2011 পৰা 2015লৈকে, ছেকেণ্ড ফেজটো 2015 আছিলে, আৰু থাৰ্ড ফেজটো যদি চাই এতিয়া চলি আছে, ঠিক আছে, 2023 পৰা আছিলে, এতিয়া কাৰেণ্ট ৰানিং। চ' এইখিনি ইনিচিয়েটিভছৰ ভিতৰত পৰে। চ' ইয়াত মই দিও দিছোঁ, চাই লওক আপোনালোকে, ফেজ 1 11 পৰা 15 ভিতৰত, ফেজ 2টো 15ত ষ্টাৰ্ট হৈছিলে, যেতিয়া এইটো শেষ হ'ল তেতিয়া ফেজ 2টো ষ্টাৰ্ট হৈছে।
ইয়াত আপোনাৰ ডিষ্ট্ৰিক্ট এণ্ড ছাবঅৰ্ডিনেট কোৰ্টত ফ'কাছ দিয়া হৈছিলে, কম্পিউটাৰাইজ কৰিছিলে গোটেই ডিষ্ট্ৰিক্ট আৰু ছাবঅৰ্ডিনেট কোৰ্টখিনি। আৰু ফেজ 3 কি কৰিছে আপোনালোকৰ মোৰ এফৰ্ডেবল, এক্সেচিবল এণ্ড কষ্ট ইফেক্টিভ, প্ৰিডিক্টেবল, ৰিলায়েবল এণ্ড ট্ৰান্সপাৰেণ্ট চিষ্টেম এটা এষ্টাব্লিছ কৰিছিলে ফৰ ইণ্ডিভিজুৱেল হু চিক জাষ্টিছ অৰ ইজ এ পাৰ্ট অফ দ্য ডেলিভাৰী চিষ্টেম অফ জাষ্টিছ ইন ইণ্ডিয়া। ঠিক আছে, চ' জাষ্ট মনত ৰাখিব পাৰে, গোটেই ইমান ডিটেইলছত গম নাপালেও ফেজ কেইটা মনত ৰাখিব আৰু নামটো মনত ৰাখিব, কেতিয়া ষ্টাৰ্ট হৈছিলে এইকেইটা মনত ৰাখিব আৰু কাৰ আণ্ডাৰত আহে, যেনেকৈ নেশ্যনেল ই গভাৰ্নেন্স প্লেনৰ আণ্ডাৰত আহে সেইটো মনত ৰাখিব। তাৰপিছত ইনিচিয়েটিভ যদি চাওঁ, আণ্ডাৰ এটা প্ৰজেক্ট মানে ই ডিষ্ট্ৰিক্ট যে আমি চালোঁ ইয়াত 3টা ফেজত কৰি দিলোঁ, এইটোতো বহুত কম্প্ৰিহেনচিভলি ক'লোঁ বস্তুটো, বাট অলপমান ডিটেইলছত যদি আমি চাওঁ, চ' ই ডিষ্ট্ৰিক্ট প্ৰজেক্টৰ আণ্ডাৰত কি হয়, যেনেকৈ আপোনালোকৰ ই কোৰ্টছ প্ৰজেক্টৰ আণ্ডাৰত কি হয়, যেনেকৈ ইম্প্ৰভাইজেশ্যন অফ নেটৱৰ্ক, যেনেকৈ আপোনালোকৰ ৱাইড এৰিয়া নেটৱৰ্ক প্ৰজেক্ট কানেক্টিভিটি হেজ বিন প্ৰভাইডেড টু 99.4% অফ দ্য টোটেল কোৰ্ট কমপ্লেক্সেছ এক্ৰছ ইণ্ডিয়া উইথ এন ইম্প্ৰুভ বেণ্ডউইথ স্পীড। মানে কোৰ্টত আপোনালোকৰ ডেটাবিলাক আপডেট কৰিব, ডিজিটাইজ কৰি পেলাই আপলোড কৰিবলৈ কাৰণে তাত ৱাইড এৰিয়া নেটৱৰ্ক এটা প্ৰজেক্ট ষ্টাৰ্ট কৰিছিলে আণ্ডাৰ দ্য ই কোৰ্টছ মিছন। আৰু যদি চাই ভাৰতৰ 99.4% টোটেল আপোনালোকৰ যদি কোৰ্ট কমপ্লেক্সবিলাকৰ কথা কওঁ, চ' অলৰেডি কভাৰ হৈ গৈছে আণ্ডাৰ দ্য ৱেন প্ৰজেক্ট। ঠিক আছে, অ'পেন চ'ৰ্চ ছফ্টৱেৰৰ কথা কৈছে যে কেছ ইনফৰমেশ্যন ছফ্টৱেৰ CIS আমাৰ এটা ছফ্টৱেৰ আছে বেছড অন ফ্ৰী এণ্ড অ'পেন চ'ৰ্চ ছফ্টৱেৰ ডেভেলপ বাই দ্য NIC। ঠিক আছে, চ' ফৰ আপডেটিং দ্য ডেটা এণ্ড অল দিছ থিংছ, মানে কেছবিলাক ট্ৰেক কৰা এণ্ড অল সেইবিলাকৰ কাৰণে কেছ ইনফৰমেশ্যন ছফ্টৱেৰ এটা, যোনটো কেছ ইনফৰমেশ্যন ছফ্টৱেৰ কেনেকুৱা টাইপৰ ছফ্টৱেৰ হৈছে, ফ্ৰী এণ্ড অ'পেন চ'ৰ্চ ছফ্টৱেৰ, সকলোৱে ইউজ কৰিব পাৰে, মডিফাই কৰিব পাৰে। চ' তেনেকুৱা এটা ছফ্টৱেৰ NIC ডেভেলপ কৰিছে। ঠিক আছে, তাৰ উপৰিও NJDG, ডেট ইজ নেশ্যনেল জুডিচিয়েল ডেটা গ্ৰিড, এটা ডেটাবেছ হয় অফ অৰ্ডাৰ, জাজমেণ্ট, কেছেছ যোনবিলাক হয় আপোনালোকৰ, চ' এইটো ই কোৰ্ট প্ৰজেক্টৰ আণ্ডাৰত লোৱা হৈছিল। ঠিক আছে, এইটো এটা ইনিচিয়েটিভ হয়, মনত ৰাখিব। এই যে আমি চালোঁ ই কোৰ্ট কথা কৈছিলোঁ, এই ই কোৰ্টৰ ভিতৰতে এইবিলাক বেলেগ বেলেগ প্ৰজেক্ট সোমাই আছে। প্ৰথমটো আমি চাইছিলোঁ যে ইণ্টাৰনেট কানেক্টিভিটি ভাল কৰিছে, নেক্সট আপোনালোকৰ ছফ্টৱেৰ বনাইছে, থাৰ্ডত আমি চাইছোঁ যে এটা সিহঁতৰ গ্ৰিড আছে, ৰাইট, এটা পৰ্টেল আছে যাক নেশ্যনেল জুডিচিয়েল ডেটা গ্ৰিড বুলি কয়, য'ত আপোনালোকৰ গোটেই বেলেগ বেলেগ হাই কোৰ্ট বা ডিষ্ট্ৰিক্ট কোৰ্টৰ আপোনাৰ মানে জাজমেণ্টছখিনি, অৰ্ডাৰ্ছখিনি, কেছেছখিনি তাত থাকে। It provides information relating to judicial proceedings, decisions of all computerized districts and subordinate courts. তাৰপিছত access to case status information, যেনেকৈ আপোনালোকৰ অ'পেন এপ্লিকেশ্যন প্ৰগ্ৰেমিং ইণ্টাৰফেচ আছে, APIs বুলি আমি কওঁ, ৰাইট, এপ্লিকেশ্যন প্ৰগ্ৰেম ইণ্টাৰফেচ হয়, which were introduced in 2020 to allow central and state governments and institutional litigants, including local bodies, to access NJDG data to improve pendency, monitoring and compliance. মানে এই যে NJDG ডেটা কথা কৈছিলোঁ, নেশ্যনেল জুডিচিয়েল ডেটা গ্ৰিড, চ' ইয়াৰ ভিতৰত থকা যোনখিনি আপোনালোকৰ ধৰক ফাইলছ আছে, সেইখিনি আপোনালোকৰ অকল সেই ৰেচপেক্টিভ হাই কোৰ্ট বা ধৰক ডিষ্ট্ৰিক্ট কোৰ্ট বা আপোনালোকৰ সুপ্ৰিম কোৰ্টে ধৰক এক্সেছ কৰিব পাৰে, সেইটো পাব্লিক পৰ্টেলৰ কাৰণে বা ধৰক গভৰ্ণমেণ্ট এজেঞ্চিবিলাকে ইউজ কৰিব নোৱাৰে ডেটাবিলাক, ৰাইট। চ' সেইকাৰণে কি কৰিলে, এডিশ্যনেল এটা ছেপাৰেট এটা API এটা বনালে, মানে এটা নতুনকৈ ছফ্টৱেৰ বনালে, অ'পেন এপ্লিকেশ্যন প্ৰগ্ৰেমিং ইণ্টাৰফেচ বুলি নাম দিলে 2020। এতিয়া কি হ'ল, যোনবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ষ্টেট গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্ট হয়, সিহঁতেও ধৰক NJDG ডেটাবেছৰ ডেটাবিলাক মানে এক্সেছ কৰিব পাৰে, চাব পাৰিব। অ'কে, তাৰপিছত যদি চাই 7 প্লেটফৰ্মছ হেভ বিন ক্ৰিয়েটেড টু প্ৰভাইড ৰিয়েল টাইম ইনফৰমেশ্যন অন কেছ ষ্টেটাছ, কজ লিষ্ট, জাজমেণ্টছ এটচেট্ৰা টু দ্য লয়াৰ্ছ অৰ লিটিগেণ্টছ। যোনখিনি লয়াৰ হয় বা লিটিগেণ্ট হয়, যোনে কেছ মানে কৰিছে, সেই মানুহখিনিও ট্ৰেক কৰি থাকিব পাৰে। তাৰ উপৰিও ইলেক্ট্ৰনিক কেছ মেনেজমেণ্ট টুলছ ECMT হেজ বিন ক্ৰিয়েটেড উইথ মোবাইল এপছ ফৰ লয়াৰ্ছ এণ্ড জাজেছ। চ' লয়াৰ্ছ এণ্ড জাজেছবিলাকে ধৰক যদি পৰ্টেলটো এক্সেছ কৰিব নোৱাৰে, তেতিয়া আপোনালোকৰ সিহঁতৰ কাৰণে এণ্ড্ৰইড বা তেনেকুৱা মানে কিছুমান এপছো বনাইছে, এণ্ড্ৰইড এপছবিলাক। ঠিক আছে, যাতে ফোনত সিহঁতে ধৰক সেই একেখিনি বস্তু ফোনতো সিহঁতে যাতে এক্সেছ কৰিব পাৰে। ঠিক আছে, তাৰপিছত ভাৰ্চুৱেল কোৰ্টছ কিছুমান বনাইছিলে, যেনেকৈ 21টা ভাৰ্চুৱেল কোৰ্টছ বনাইছিলে ইন 17 ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ, এণ্ড দে হেভ বিন অপাৰেশ্যনেলাইজ টু হেণ্ডেল ট্ৰেফিক চালান কেছেছ। চ' যোনবিলাক সৰু সুৰা ট্ৰেফিক চালান কেছৰ লগত জড়িত কিবা কেছ থাকে, সেইবিলাক ভাৰ্চুৱেল কোৰ্টৰ থ্ৰুৱেদি ছল্ভ কৰা হয়। চ' যদি চাই more than 2.40 crore cases have been handled by 21 virtual courts। অকল 21টা ভাৰ্চুৱেল কোৰ্টে আপোনাৰ অলমষ্ট 2.5 কোটি টকা কেছ মানে এতিয়ালৈকে ছল্ভ কৰিছে। তাৰপিছত ভিডিঅ' কনফাৰেন্সিঙত যদি চাওঁ, ভিডিঅ' কনফাৰেন্সিং ফেচিলিটিজ হেভ বিন এনেবল বিটুইন দ্য কোৰ্ট কমপ্লেক্সেছ এণ্ড কৰস্পণ্ডিং জেইলছ। The Supreme Court emerged as a global leader by conducting lakhs of hearings. Okay, so যাতে কোৰ্টৰ পৰা মানে জেলৰ পৰা কোৰ্টলৈ এইবিলাক আনা নিয়া কৰি থকাতকৈ ৰিস্কো হয়, সেইকাৰণে সেই কৰস্পণ্ডিং জেলতে আপোনাৰ তাত ধৰক হিয়াৰিং কৰিবলৈ কাৰণে, শুনিবলৈ কাৰণে তাত নিজৰ ডিফেণ্ডেণ্টজনৰ ধৰক যোনজন ডিফেণ্ড কৰি আছে নিজক, চ' ডিফেন্স লয়াৰ এজন থাকিব, এজন প্ৰচিকিউশ্যন থাকিব লয়াৰ। ঠিক আছে, চ' প্ৰচিকিউশ্যন লয়াৰজনে নিজৰ সেয়াৰ পৰা ধৰক মাজত যোনজন আপোনাৰ জাজ হয়, তেখেতে ধৰক গোটেই কেছটো চাই দিব, ভিডিঅ' কনফাৰেন্সিঙৰ থ্ৰুৱেদি গোটেইখিনি হ'ব।
তাৰপিছত e-filing যোনটো হয় চিষ্টেমটো ষ্টাৰ্ট কৰিছিলে, নিউ e-filing system has been rolled out for the electronic filing of legal papers with graded features. 2022 মতে যদি চাই 19 courts have adopted the model rules of e-filing, ঠিক আছে। চ' আজিকালি গোটেইখিনিতো ইলেক্ট্ৰনিক ফাইলিঙে হয় লিগেল পেপাৰ্ছবিলাকৰ, ৰাইট। চ' আগতে ফাইল কৰিবলৈ কাৰণে আপোনালোকে মেনুৱেলি যাব লাগে ধৰক, কিন্তু এতিয়া আপোনালোকে ই-ফাইলিং কৰিব পাৰে, ঠিক আছে। চ' এজ অফ যদি 2022 আমি ডেটা চাওঁ তেতিয়াহ'লে 19টা হাইকোৰ্টৰ 25টা হাইকোৰ্টৰ ভিতৰত 19টা হাইকোৰ্টে আমাৰ থ্ৰু আউট ইণ্ডিয়া দে হেভ এডপ্টেড দ্য মডেল ৰুলছ অফ ই-ফাইলিং। তাৰপিছত ৰিগাৰ্ডিং চামন্স আমি যদি চাওঁ তেতিয়াহ'লে নেশ্যনেল ছাৰ্ভিচ এণ্ড ট্ৰেকিং অফ ইলেক্ট্ৰনিক প্ৰচেছ NSTEB বুলি কয়। এইটো এটা পৰ্টেল হয় which has been launched for technology enabled process serving and issuing of summons. চ' চামন ইছ্যু কৰিবলৈ কাৰণে, ঠিক আছে, যদি চাই আপোনালোকে তেতিয়া আপোনালোকৰ এটা নতুন চিষ্টেম ইন্ট্ৰডিউচ কৰিছে which is known as NSTEP, ঠিক আছে। চ' চামন্স মানে কলছ হয়, যেতিয়া আপোনালোকৰ যেনেকৈ ফৰ এক্সাম্পল কিবা নটিচ যদি দিব লাগে তেতিয়া এই বস্তুটোৰ কাৰণে কি হৈছে, কাৰোবাক যদি কিবা নটিচ পঠাব লাগে তেতিয়া আপোনালোকৰ ইলেক্ট্ৰনিকলি পঠাব পাৰি, ঠিক আছে। চ' কাৰেণ্টলি আপোনাৰ 28খন ষ্টেট এণ্ড ইউনিয়ন টেৰিটৰীত অলৰেডি ই চামন চলি আছে থ্ৰু দ্য NSTEP। তাৰ উপৰিও ইউজাৰ ফ্ৰেণ্ডলি কৰিছে পৰ্টেলবিলাকত, যেনেকৈ জাজমেণ্টছ আপুনি যদি চাই চাৰ্চ বক্স এটা থাকিব আপোনাৰ পৰ্টেলবিলাকত ছাইডত ওপৰত টপ ৰাইটত, তাত আপুনি যোনটো কেছ লাগে সেইটো আপুনি চাৰ্চ কৰি পেলাই চেক কৰিব পাৰে নিজৰ কেছটো, আৰু এইটো দিছ ইজ প্ৰভাইডেড ফ্ৰী অফ কষ্ট টু এভৰিৱান, ৰাইট। ক্ৰিয়েটিং এৱেৰনেছ, টুৱাৰ্ডছ ক্ৰিয়েটিং এৱেৰনেছ, ৱাইড স্প্ৰেড এৱেৰনেছ আৰু ফেমিলাৰাইজেশ্যন কৰিবলৈ কাৰণে ই-ফাইলিং, আৰু বহুতে ই-ফাইলিং আৰু ই-কোৰ্ট ছাৰ্ভিচ নাজানে ধৰক, বা আজিকালি এফিডেভিটবিলাক ইলেক্ট্ৰনিক এফিডেভিট ইউজ হয়, ৰাইট। চ' এইবিলাক লেংগুৱেজ সেইকাৰণে মানে ফেমিলাৰাইজ কৰিবলৈ কাৰণে হিন্দী, ইংলিছ আৰু 11টা ৰিজনেল লেংগুৱেজত এতিয়া বৰ্তমান, ঠিক আছে, মানে লোকেল লেংগুৱেজতো লয়াৰ্ছবিলাকে ইউজ কৰিব পাৰে, ঠিক আছে। তো ফেজ 1 ফেজ 2 এইখিনি হৈছিলে। ফেজ 3 এতিয়া কি নতুন ফিচাৰ্ছ আহিছে, এতিয়া 2024 চলি আছে। চ' ফেজ 3 এতিয়া কি কৰিব, আণ্ডাৰ দ্য ই-ডিষ্ট্ৰিক্ট প্ৰজেক্ট মানে ই-কোৰ্ট ই-কোৰ্ট মিছন যোনটো হয় তাৰ ফেজ 1 ফেজ 2 আমি আগৰখিনি চালোঁ। এতিয়া যোনটো ফেজ 3 হয় তাৰ আণ্ডাৰত এইখিনি হ'ব আপোনাৰ ডিজিটেল এণ্ড পেপাৰলেছ কোৰ্টছ aimed at bringing court proceedings under a digital format in a court. এইখিনি অলৰেডি হৈছে, আমি যেনেকৈ চাইছোঁ যোনখিনি এফিডেভিট হয় আজিকালি ইলেক্ট্ৰনিক এফিডেভিট হয়, ৰাইট। আগতে সেই দলিলখন নাই কাগজৰ, আজিকালি সেই দলিল নাপায় তেনেকুৱা, ৰাইট। চ' এফিডেভিট চিষ্টেম এইটো এটা ডিজিটেল পেপাৰলেছ কোৰ্ট হয়। তাৰ উপৰিও অনলাইন কোৰ্ট ফ'কাছিং অন এলিমিনেটিং প্ৰেজেন্স অফ লিটিগেন্টছ অৰ লয়াৰ্ছ ইন দ্য কোৰ্ট। চ' এতিয়া কোৰ্টত ধৰক যাব নালাগে, আপোনালোকৰ বেছিভাগ কেছ অনলাইন হিয়াৰিঙৰ থ্ৰুদি হয়। লিটিগেন্টখিনি নিজৰ ঘৰত বহি পেলাই, লয়াৰ্ছখিনিও নিজৰ ঘৰত বহি পেলাই তেনেকৈ সিহঁতে জাজ আৰু যোনটো পাৰ্টি হয় ধৰক যোনবিলাক ষ্টেক হোল্ডাৰ্ছ ইনভলভ হয় সিহঁতে সকলো বহি পেলাই তাত অনলাইন কোৰ্ট সিহঁতে তেনেকৈ কেছেছবিলাক চাই ঘৰৰ পৰাও চাব পাৰে আপোনালোকে, তেনেকুৱা হয়। এক্সপানশ্যন অফ দ্য স্ক'প অফ ভাৰ্চুৱেল কোৰ্টছ। চ' আগতে কি আছিলে আপোনালোকৰ ভাৰ্চুৱেল কোৰ্টছখিনি যোনখিনি হয় য'ত আপোনালোকৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজ হয় ধৰক, সেই ভাৰ্চুৱেল কোৰ্টছবিলাক অকল আপোনালোকৰ ট্ৰেফিক চালাঞ্চৰ কাৰণে আছিলে, কিন্তু এতিয়া মানে আণ্ডাৰ দ্য ফেজ 3 অফ দ্য ই-কোৰ্টছ মিছন কি কৰিব, এই ভাৰ্চুৱেল কোৰ্টৰ বাহিৰেও ট্ৰেফিক ভায়লেশ্যন বাহিৰেও কিবা কিবি অন্যান্য যদি কিছুমান কেছ থাকে সেইবিলাকতো লাহে লাহে ভাৰ্চুৱেল কোৰ্টছৰ মানে চিষ্টেমটো এক্সপাণ্ড কৰিব। তাৰপিছত ইউজ অফ ইমাৰ্জিং টেকন'লজি, যেনেকৈ AI ইউজ কৰিব পাৰি, আৰু AI বাহিৰেও কিছুমান AI নিচিনা কিছুমান বস্তু আছে যেনেকৈ আপোনালোকৰ অপটিকেল কেৰেক্টাৰ ৰিকগনিশ্যন OCR বুলি কয়। চ' এইবিলাক বস্তু ইউজ কৰা হ'ব ফৰ এনালাইচিছ অফ কেছ পেণ্ডেঞ্চি, ফ'ৰকাষ্টিং ফিউচাৰ লিটিগেশ্যন, ঠিক আছে। চ' বহুতখিনি চেঞ্জেছ আনিছে আপোনালোকৰ উইথ দ্য হেল্প অফ দিছ পাৰ্টিকুলাৰ you can say reform which is known as the ইয়াত মই দিছিলোঁ which is known as the e-courts integrated mission mode project, ঠিক আছে। চ' e-courts integrated mission mode project হয়, নামটো মনত ৰাখিব, 3টা ফেজ আৰু ফিচাৰ্ছখিনি মনত ৰাখিব। এতিয়া পাৰ্মানেণ্ট বেঞ্চৰ কথা যদি চাওঁ, গুৱাহাটী হাইকোৰ্ট ক'ত ক'ত আছে, কহিমা, আইজল আৰু ইটানগৰ। কহিমা বেঞ্চ ক'ৰ হয়, নাগালেণ্ডৰ, আইজল বেঞ্চ মিজোৰামৰ, ইটানগৰ কি হয়, ইটানগৰ বেঞ্চ বিলংছ টু অৰুণাচল প্ৰদেশ। তাৰপিছত আণ্ডাৰ আৰ্টিকল 226 যদি আমি চাওঁ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, হাইকোৰ্ট হেজ দ্য পাৱাৰ, আমি চাইছোঁ অলৰেডি টু ইছ্যু directions, orders and writs including writs in the case of habeas corpus, mandamus, prohibition, quo warranto আৰু certiorari এটা আছিলে for enforcement of fundamental rights conferred under part 3 of the constitution or for any other purpose. So মই অলৰেডি কৈছিলোঁ ষ্টাৰ্টিঙতে, চ' হাইকোৰ্টৰ যোনটো ৰিট ইছুইং পাৱাৰ হয় এইটো ব্ৰড হয়, অ'কে, কম্পেয়াৰ্ড টু দ্য সুপ্ৰিম কোৰ্ট। High Court has the power of superintendence over all courts and tribunals throughout the territory of that region, and it extends to and its exercises jurisdiction under Article 227. High Court কথা যদি কওঁ, High Court rules regulate the business and exercise of the powers of the Gauhati High Court.
the High Court has original appeal as well as revisional jurisdiction. আমি চাইছিলো civil আৰু criminal case থাকিব পাৰে High Court যোনটো transaction বা আপোনালোকৰ যোনটো business transact কৰে মানে business মানে যোনটো start কৰে আৰু High Court usually working days যদি চাই 10:15 পৰা start হয় আৰু মানে দুটা ভাগত হয় ৰাতিপুৱা 10:15 পৰা এটালৈকে এটা সেশন হ'ব ফাৰ্স্ট সেশন আৰু সেকেন্ড সেশনটো আপোনালোকৰ 2টা বজাৰ পৰা 4:30 লৈকে হয় ঠিক আছে অনাৰেবল চিফ জাস্টিস যোনজন হয় হাই কোৰ্টৰ he or she constitutes the single বা ডিভিজনেল বেঞ্চ বা ফুল বেঞ্চেছ বনায় এনে ডেইলি কজ এখন কজ লিষ্ট থাকে কজ লিষ্টত দেখায় মানে কি কি হৈ গৈছে তাত ঠিক আছে কজ লিষ্টখন কি হয় যোনটো ৰেজিষ্ট্ৰি থাকে হাই কোৰ্টত সিহঁতে এইখিনি ৰেডি কৰি থয় মানে কি কি কেছ কোনে কোনে এবাৰ ধৰক কোনখন বেঞ্চত সিঙ্গল বেঞ্চত যাব নে ডিভিজনেল ফুল বেঞ্চত যাব এই গোটেইখিনি বস্তু এখন কজ লিষ্ট থাকে এই কজ লিষ্টখন ৰেজিষ্ট্ৰি বনায় আৰু সেই কজ লিষ্টৰ মতে বিজনেছ মানে যোনটো সিহঁতৰ ক'ব পাৰে আপোনালোকৰ যোনখিনি কেছেছ হয় বা যোনখিনি হিয়াৰিং হয় তাৰ মতে হয় ঠিক আছে তাৰপিছত এতিয়া দুটা বডি আছে আপোনালোকৰ এটা নালসা আৰু এটা ষ্টেটৰ যোনটো লিগেল সাৰ্ভিস অথৰিটি এক্ট হয় সো এতিয়া চাওক নালসা মানে কি হয় নেশ্যনেল লিগেল সাৰ্ভিস অথৰিটি সো আমাৰ চাওক ইণ্ডিয়ান পাৰ্লিমেণ্টত যদি আপুনি ইণ্ডিয়ান কনষ্টিটিউশ্যনত যদি চাই আৰ্টিকল 39A এটা আপোনালোকৰ মানে এটা আৰ্টিকল যোনটো এড হৈছিলে এমেণ্ডমেণ্টৰ থ্ৰুদি সো ইয়াত কি কৈছিলে that under this article the constitution is relating to promoting justice so justice on basis of what equal opportunity সকলো justice পাব on the basis of equal opportunity আৰু আমি যোনবিলাক আপোনালোকৰ unaffordable section আছে আমাৰ সমাজত যেনেকৈ poor হওক বা ইকনমিক্যালি উইক হয় ঠিক আছে তেনেকুৱা মানুহখিনিক আমি কি কৰিব লাগে we have to give them guidance okay so free and legal aid দিব লাগে to unaffordable sections of the society এটা যেনেকৈ আমাৰ unaffordable sections ক'লে কোন হয় যেনেকৈ আপুনি ক'ব পাৰে লাইক যোনখিনি ধৰক আমাৰ দিব্যাংগ হয় বা যোনখিনি লোক ধৰক আপোনাৰ ধৰক ইকনমিক্যালি ধৰক উইক হয় তেনেকুৱা লোকসকলক কি হয় we have to provide him equal opportunities right কাৰণ সিহঁতে ধৰক এফৰ্ড কৰিব নোৱাৰে ল'ৰা এজন লৈ পেলাই কোৰ্টত নিজৰ কেছটো ফাইট কৰা ৰাইট চ' তেনেকুৱা ক্ষেত্ৰত কি হয় ইট ইজ দ্য সেইকাৰণে DPSP আণ্ডাৰত আহে it is the duty of the state to make some laws so that যোনখিনি unaffordable sections of society সিহঁতে যাতে ফ্ৰী লিগেল এইড পায় ঠিক আছে এতিয়া যেনেকৈ সেইকাৰণে DPSP আণ্ডাৰতে কি হ'ল আমাৰ DPSP যিটোকে অলৰেডি এইটো আছেই 39A সেইকাৰণে কি হ'ল আমাৰ পাৰ্লিমেণ্টে দ্য লিগেল ছাৰ্ভিচ অথৰিটিজ এক্ট 1987খন লৈ আহিছিলে ঠিক আছে টু এনফৰ্চ দিছ আৰ্টিকল 39 এতিয়া যদি চাই এমং দ্য আদাৰ থিংছ দ্য এক্ট ডিলছ উইথ পে এণ্ড কোৱালিফিকেশ্যন অফ দ্য ষ্টাফ এজ ৱেল আৰু যদি চাই এই নালসাখন হোৱাৰ পিছতে কি হ'ল আপোনাৰ নালসাখন প্ৰথম কথা কি হয় এইটো পেন ইণ্ডিয়া বেচিছত হয় মানে গোটেই অল অভাৰ ইণ্ডিয়া এই বডিটো অল অভাৰ ইণ্ডিয়া মানে থাকে ঠিক আছে ছুপাৰভাইজ কৰে তেনেকৈ তাৰপিছত যদি চাই অন নালসা যেতিয়া চাই নালসা was created so ডেটটো মনত ৰাখিব পাৰে এষ্টাব্লিছ অন 9 নৱেম্বৰ 1995 চ' এই এক্টখন যেতিয়া পাছ হ'ল 1987ৰ ঠিক আছে লিগেল ছাৰ্ভিচ অথৰিটি এক্ট কাৰ কাৰণে হৈছিলে টু ইমপ্লিমেণ্ট দ্য আৰ্টিকল 39A ঠিক আছে আৰু এই এক্টখন যেতিয়া পাছ হ'ল এক্টখন পাছ হোৱাৰ পিছত এটা ষ্টেটুটৰী বডি মানে ফৰ্ম হ'ল কনষ্টিটিউট হ'ল উইচ ইজ ন'ন এজ নালসা আৰু ডেটটো মনত ৰাখিব পাৰে কোনদিনা ফৰ্ম হৈছিলে 9 নৱেম্বৰ 1995 চ' তাৰ পাৰ্পজ কি হয় টু প্ৰভাইড ফ্ৰী লিগেল services to eligible candidates and to organize লোক আদালত for speedy resolution of cases সেইকাৰণে আপুনি চাব লোক আদালতত গ'লে আপোনাৰ 1 টকাও নাযায় খৰচ নহয় ঠিক আছে why because it is constituted under the legal service authorities act 1987 ঠিক আছে তাৰপিছত যদি চাই মনত ৰাখিব ডেটটো ইয়াত মই আকৌ লিখি দিছোঁ নালসা কেতিয়া ফৰ্ম হৈছিলে 9 নৱেম্বৰ 1995 অ'কে আৰু এতিয়া বৰ্তমান যদি কাৰেণ্টলি আমি চাওঁ প্ৰেজেণ্ট এক্সিকিউটিভ চেয়াৰমেন নালসা কোন হয় ইট ইজ জাষ্টিছ সঞ্জীৱ খান্না নামটো মনত ৰাখিব জাষ্টিছ সঞ্জীৱ খান্না নাও ষ্টেটত যদি আমি চাওঁ তেনেকুৱা আসাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি এক্ট আছে যাক আমি ASLSA বুলি কওঁ তেনেকৈ ডিষ্ট্ৰিক্টতো ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি আছে যাক আমি DLSA বুলি কওঁ চ' ইহঁতৰ কাম কি হয় চেম টু প্ৰভাইড লিগেল এইড টু দ্য পুৱাৰ বাজেট এলোকেশ্যন কৰা টু দ্য অফিচ অফ দ্য আসাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি সাব ডিভিজন তেনেকৈ লিগেল ছাৰ্ভিচ কমিটিজ থাকে হাইকোৰ্ট লিগেল ছাৰ্ভিচ কমিটিজ থাকে ঠিক আছে এইখিনি লোকেল লেভেলত মানে কৰে ডিচেণ্ট্ৰেলাইজ কৰি দিছে সেইকাৰণে লোকেল লেভেলত সিহঁতে এইখিনি কৰে তাৰপিছত ইছ্যু অফ চিলিং এণ্ড ৰিলিজ অফ ফাণ্ডছ এইবিলাক ডিচাইড কৰে তাৰ উপৰিও পোষ্ট ক্ৰিয়েশ্যন এণ্ড ৰিটেনশ্যন ফৰ এষ্টাব্লিছমেণ্ট অফ আসাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি ঠিক আছে বাকী যোনবিলাক আছে যেনেকৈ ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিজ সাব ডিভিজন লিগেল ছাৰ্ভিচ কমিটিজ হাইকোৰ্ট লিগেল ছাৰ্ভিচ কমিটিজ এইবিলাক আছে ঠিক আছে ইমপ্লিমেণ্টেশ্যন যদি চাওঁ এতিয়া যোনখিনি আমাৰ ASLSA আৰু DLSA আছে চ' এট প্ৰেজেণ্ট যদি চাওঁ 14th ফাইনেন্স কমিশ্যনৰ ৰিপৰ্ট আপুনি কোট কৰিব পাৰে ঠিক আছে যে আপোনাৰ যোনটো ADR হয় ঠিক আছে এইটো যদি চাই এতিয়া 22খন ডিষ্ট্ৰিক্টছত মানে এক্টিভ হৈ আছে ঠিক আছে ADR মানে কি হয়
যোনটো আপোনালোকৰ এড্ৰেছ মানে এড্ৰেছ ইয়াত মই লিখি দিছোঁ ডিছপিউট ৰিজলিউশ্যন ঠিক আছে বা এডিশ্যনেলো ক'ব পাৰে এডিশ্যনেল ডিছপিউট ৰিজলিউশ্যন মেকানিজম হয় এডিশ্যনেল বুলিও কয় এডিশ্যনেল চ' প্ৰপাৰ ৱৰ্ডটো এডিশ্যনেলে হয় একচুৱেলি এডিশ্যনেল ডিছপিউট ৰিজলিউশ্যন মেকানিজম ADR মেকানিজম বুলি কয় মানে কি হয় যেনেকৈ লোকা আদালত চ' আমাৰ অসমত যদি চাই এট প্ৰেজেণ্ট 22খন ডিষ্ট্ৰিক্ট জিলাত আমাৰ অসমৰ ADR মেকানিজম আছে যেনেকৈ লোক আদালত হওক লোকায়ুক্ত হওক ঠিক আছে তেনেকৈ আপোনালোকৰ আছাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি যোনবিলাক আপোনালোকৰ মানে চাব ডিভিজনৰ যোনবিলাক চাব ডিভিজন লিগেল ছাৰ্ভিচ কমিটিজ আছে ঠিক আছে এইবিলাক এতিয়া বৰ্তমান 22খন ডিষ্ট্ৰিক্টত এক্টিভ হয় অসমৰ কথা যদি আমি চাওঁ যেনেকৈ আমি চাইছিলোঁ ইয়াত ফৰ এক্সাম্পল জাষ্টিছ সঞ্জীৱ বৰ্মা ইজ দ্য কাৰেণ্ট এক্সিকিউটিভ চেয়াৰমেন অফ নালছা তেনেকৈ ষ্টেটৰ যোনটো আছাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি হয় তাৰ চিফ এক্সিকিউটিভ চেয়াৰমেন কোন হয় জাষ্টিছ লানু চুংকুম জামিৰ ঠিক আছে চ' এল জামিৰ বুলিও কয় বহুতে চ' তেখেত হয় আৰু পেট্ৰন কোন হয় অবভিয়াছলি গুৱাহাটী হাইকোৰ্টৰ যোনজন চিফ জাষ্টিছ হ'ব তেখেতে কি হ'ব বাই ডিফল্ট হি ইজ দ্য অৰ শ্বি ইজ দ্য পেট্ৰন ইন চিফ অফ আছাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি অ'কে এতিয়া যদি লেজিছলেশ্যনৰ কথা কওঁ দুখন লেজিছলেশ্যন আছে আমাৰ য'ৰ পৰা আমাৰ নালছা চালছা আৰু যোনখিনি আপোনাৰ ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি আছে সিহঁতে য'ৰ পৰা মানে সিহঁতৰ পাৱাৰ পায় বা আপুনি ক'ব পাৰে যোনবিলাক সিহঁতৰ প্ৰভিজনছ আছে চ' এটা হ'ল আপোনালোকৰ জানে অলৰেডি মই কৈছোঁৱেই এইটো চেণ্ট্ৰেল লেভেলৰ এক্ট হয় এখন ঠিক আছে তেনেকৈ ষ্টেটেও কি কৰিব আৰ্টিকল 39 এইটো ইমপ্লিমেণ্ট কৰিবলৈ ষ্টেটেওতো আনিব ল ৰাইট চ' ষ্টেটে আমাৰ অসমে আনিছিলে এখন আছাম ষ্টেট লিগেল ছাৰ্ভিচ অথৰিটি ৰুলছ 1996 তাৰপিছত আপোনালোকৰ যোনটো আমি চাইছিলোঁ প্ৰথম একখন চেণ্ট্ৰেল যোনখন আহিছিল 1987 তাৰ ছেকশ্যন 12টো আমি চাই লওঁ ছেকশ্যন 12ত আপোনাৰ ডেফিনেশ্যন দিয়া আছে কোনখিনি মানুহে আপোনালোকৰ ধৰক ফ্ৰী এণ্ড লিগেল এইড পাব চ' কোনোবা মানুহ যদি আপোনালোকৰ SC হয় শিডিউল কাষ্টৰ হয় বা শিডিউল ট্ৰাইব হয় তেখেতসকলে ফ্ৰী লিগেল ছাৰ্ভিচ পাব তাৰ উপৰিও যদি চাই কোনোবা যদি আপোনালোকৰ বেগাৰ কেটেগৰীত পৰে এজ পাৰ আৰ্টিকল 23 অৰ ইফ হি অৰ শ্বি ইজ এ ভিক্টিম অফ হিউমেন ট্ৰেফিকিং তেখেতেও পাব যদি কোনোবা সৰু ল'ৰা ছোৱালী থাকে বা উইমেন হয় তেখেতসকলেও পাব তাৰপিছত উইমেন হু ইজ এ ভিক্টিম অফ ৰেপ তেখেতেও পাব পাৰ্চন উইথ ডিজেবিলিটি অৰ মেণ্টেলি ইল যদি কোনোবা থাকে বা কোনোবা বিকলাংগ থাকে ঠিক আছে মানে কোনোবা যদি দিব্যাংজন থাকে তেনেকুৱা লোকসকলেও পাব ৰাইট তাৰপিছত ইণ্ডিভিজুৱেলছ বিং মাছ ডিজাষ্টাৰ ভিক্টিম যদি ক'ৰবাত মাছ ডিজাষ্টাৰ আৰ্থকুইক হৈছে ক'ৰবাত লাইক ফ্লাডছ হৈছে তাতো যদি কিবা কম্পেনচেশ্যনৰ কাৰণে কিবা লাগে চ' সেইবিলাক ক্ষেত্ৰতো ছেকশ্যন 12 আণ্ডাৰ তেখেতসকল ইলিজিবল হয় টু ৰিচিভ ফ্ৰী লিগেল এইড ঠিক আছে বা কোনোবা যদি ইথনিক ভাইলেঞ্চৰ ভিক্টিম হয় বা কাষ্ট ভিক্টিম হয় বা ভিক্টিমছ অফ ফ্লাড আৰ্থকুইক ইণ্ডাষ্ট্ৰিয়েল ডিজাষ্টাৰ ড্ৰাউট ভিক্টিমছ সকলোৱে পাব ঠিক আছে তাৰপিছত ৱৰ্কমেন ফ্ৰম ইণ্ডাষ্ট্ৰি চ' ইন কাষ্টডি ইনক্লুডিং কাষ্টডি যদি থাকে চ' ইন কাষ্টডি মানে কি হয় আপোনালোকৰ যোনখিনি লোক ধৰক আপোনালোকৰ কাষ্টডিত থাকে সিহঁতেও পাব ঠিক আছে চ' আণ্ডাৰ দ্য প্ৰভিজন অফ ছেকশ্যন 2 অফ দ্য ইমৰেল ট্ৰেফিক প্ৰিভেনশ্যন এক্ট 1956 সিহঁতো ইলিজিবল হয় তাৰ উপৰিও যোনবিলাক জুভিনাইলছ হয় জুভিনাইলখিনিও পাব যোনখিনি জুভিনাইল হোমত ৰখা হয় ঠিক আছে চ' আণ্ডাৰ ছেকশ্যন 2 অফ দ্য জুভিনাইল জাষ্টিছ এক্ট 1986 সিহঁতো ইলিজিবল হয় সিহঁতো ফ্ৰী এণ্ড লিগেল এইড পাব তাৰ উপৰিও যদি কোনোবা চাইকেট্ৰিক হস্পিটেলত আছে বা কিবা চাইকিক প্ৰব্লেম আছে আৰু যদি তাৰ ডেফিনেশ্যন যোনটো হয় দিয়া আছে ছেকশ্যন 2 অফ দ্য মেণ্টেল হেল্থ এক্ট 1987 তাৰ ভিতৰতে যদি কোনোবা পেচেণ্ট আছে তেনেকুৱা যোন নাৰ্ছিং হোম বা হস্পিটেলত আছে সেই লোকসকলেও পাব ঠিক আছে ইন ৰিচিপেণ্ট অফ এনুৱেল ইনকাম লেছ দেন ₹9,000 or such higher amount as may be prescribed by the state government or in case or the case is before a court other than the Supreme Court and less than 12,000 and other higher courts as may be prescribed by the central government if the case is before the Supreme Court মানে কৈছে যোনখিনি ধৰক আপোনালোকৰ যোনখিনি লোকৰ এনুৱেল ইনকাম যদি 9,000 টকা বা তাতকৈ বেছি হয় ঠিক আছে চ' সেইখিনি কেছ যদি আপুনি চাই সিহঁতে ধৰক আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ যোনখিনি হয় তাত কনচাল্ট কৰিব পাৰিব কেছখিনি মানে সিহঁতৰ যোনটো কেছ হয় চ' হাইকোৰ্ট বা তেনেকৈ ডিষ্ট্ৰিক্ট কোৰ্টত যাব পাৰিব আৰু যদি কেছটো যদি আপোনালোকৰ ধৰক সুপ্ৰিম কোৰ্টলৈ যাব লাগে তাতো ক্ৰাইটেৰিয়া আছে মানে হায়াৰ এমাউণ্টখিনি ধৰক আপোনাৰ যেনেকৈ আপুনি চাওক এটা কেছ এটা কৰিলে কি হয় আপোনালোকৰ ধৰক আপোনাৰ এনুৱেল ইনকাম হয় 9,000 চ' আপুনি ধৰক বা 9,000ৰ হাই এমাউণ্ট ঠিক আছে যোনটো প্ৰেছক্ৰাইব কৰে গভৰ্ণমেণ্টে ফ্ৰম টাইম টু টাইম ষ্টেট গভৰ্ণমেণ্টে চ' ইন ডেট কেছ আপুনি যদি চাই ইফ দ্য কেছ ইজ বিফৰ এ কোৰ্ট আদাৰ দেন চ' সুপ্ৰিম কোৰ্টক বাদ দি যদি বেলেগ কোৰ্টৰ তাত ধৰক কেছটো পেণ্ডিং হৈ আছে ঠিক আছে তেতিয়া কি হ'ব আপোনালোকৰ সেই কেছটো সেই পাৰ্টিকুলাৰ কোৰ্টখনতে দেখা হ'ব মানে তাৰ আণ্ডাৰতে হ'ব
চ' এই কেছটো ক্ৰাইটেৰিয়াটো অলপ কমপ্লিকেটেড হয় মানে, কাৰণ কিয় এইটো ষ্টেট গভৰ্ণমেণ্টে টাইম টু টাইম এইটো চেঞ্জ কৰি থাকে তাৰ যোনখিনি আই মিন যোনটো মানে প্ৰেছক্ৰাইব ক্ৰাইটেৰিয়া হয়। চ' বেচিকেলি আপোনালোকে এইকেইটা মনত ৰাখিব পাৰে, এইকেইটা ইজি হ'ব। SC ST হ'ব লাগিব, বেগাৰ কেটেগৰী হ'ব লাগে, আৰ্টিকেল 23 মতে ভিক্টিম হ'ব পাৰে, চাইল্ড উইমেন হ'ব পাৰে, ভিক্টিম অফ ৰেপ, ঠিক আছে, ডিজেবল বা দিব্যাংগ হ'ব পাৰে, মেণ্টেলি ইল হ'ব পাৰে, বা মাছ ডিজাষ্টাৰ ভিক্টিম হ'ব পাৰে, ইথনিক ভাইলেন্সৰ ভিক্টিম হ'ব পাৰে, এট্ৰচিটিজ ডিউ টু কাষ্ট ভিক্টিমছ অফ নেচাৰেল ডিজাষ্টাৰ, ইণ্ডাষ্ট্ৰিয়েল ডিজাষ্টাৰ্ছ, আপুনি এইবিলাক দিব পাৰে, ঠিক আছে। কাৰণ এইখিনি অকণমান মানে লিগেল হৈ যায়, যেনেকৈ আপোনালোকৰ কোনোবা কাষ্টডিত আছে, পুলিচ কাষ্টডিত আছে বা হোম কাষ্টডিত আছে, ঠিক আছে, প্ৰটেক্টিভ হোমৰ সেইবিলাকে পাব, জুভেনাইলছখিনি পাব, কোনোবা যদি চাইকেট্ৰিক কেয়াৰত আছে, নাৰ্ছিং হোমত আছে, সিহঁতে পাব, মোটামুটিকৈ এনেকৈ চাব পাৰে। তাৰপিছত ফলোইং টাইপছ অফ ছাৰ্ভিচেছ আৰ কভাৰ্ড ইন দ্য লিগেল এইড। কি ছাৰ্ভিচ, এতিয়া আমি চালোঁ কোন কোন ইলিজিবল হয়, এতিয়া আমি চাম কি ছাৰ্ভিচ পায়। ছাৰ্ভিচৰ ভিতৰত যদি চাই, লিগেল প্ৰচিডিংছ ৰিপ্ৰেজেণ্ট বাই এন এডভকেট, এডভকেট পাব। তাৰপিছত আপোনালোকৰ যোনবিলাক প্লিডিংছ হয়, এপিল হয়, মেমো হয়, পেপাৰ বুক বনোৱা, ট্ৰান্সলেশ্যন কৰা, প্ৰিণ্টিং অফ ডকুমেণ্টছ, তাৰ গোটেই খৰচা দিব। তাৰ উপৰিও যদি আপোনালোকে চাই স্পেচিয়েল লিভ পিটিশ্যনছ আৰু বাকী যদি কিবা তেনেকুৱা লিগেল ডকুমেণ্ট থাকে, সেইবিলাক বনোৱাত কি হ'ব, তাত বনাওঁতে খৰচা হয়। চ' সেই গোটেই খৰচাখিনি গভৰ্ণমেণ্টে দিব আপোনাক। তাৰপিছত এনি ছাৰ্ভিচ গিভেন এন এমাউণ্ট চাৰ্জ ৰিলেটিং টু লিগেল কেছ, ঠিক আছে, কণ্ডাক্টেড অৰ প্ৰচিডিংছ বিফৰ এনি আদাৰ কোৰ্ট অথৰিটি অৰ ট্ৰাইব্যুনেল উইচ আৰ অফ লিগেল নেচাৰ, এইবিলাকত পাব। এডভাইচেছ যোনবিলাক হ'ব অফ লিগেল নেচাৰ, এইখিনিও ফ্ৰীতে পাব গভৰ্ণমেণ্টৰ পৰা, মানে গভৰ্ণমেণ্টৰ লয়াৰ থাকিব তাত। তাৰপিছত তেনেকৈ ইন এডিশ্যন টু দ্য এবভ, পে'মেণ্ট অফ ফিজ টুৱাৰ্ডছ এনি এইড অৰ এডভাইচ গিভেন টু দ্য বেনিফিচিয়াৰিজ ফৰ ক্লেইমিং বেনিফিটছ ফৰ দ্য স্কিমছ এণ্ড ষ্টেটিউটছ ফ্ৰেম বাই এনি ষ্টেট গভৰ্ণমেণ্ট অৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ইট কেন বি ইনকালকেটেড আণ্ডাৰ ফ্ৰী লিগেল ছাৰ্ভিচ, গোটেইখিনি আহিব, ঠিক আছে। এইখিনি আছিলে আজি, বেছি দীঘলীয়া নকৰিলোঁ, ভিডিঅ'টো অকণ ফাষ্ট কৰিছোঁ, উপায় নাই যাতে বেছি দীঘলীয়া হৈ নাযাওক। নেক্সট আমি ষ্টাৰ্ট কৰিম এইটো টপিক, আৰু এইটো আপোনালোকৰ ফেভৰেট টপিক হ'ব, ইয়াৰ কাৰণে পঢ়ি আছে আপোনালোকে আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন। চ' ইহঁতে যিহেতুকে আমাৰ পৰীক্ষা পাতে, চ' UPSC ক্ৰেক কৰিবলৈ কাৰণে আমি সকলোৱে পঢ়ি আছোঁ। চ' সেইকাৰণে আমি ভালকৈ এইটো টপিক নেক্সট ক্লাছত পঢ়িম, ঠিক আছে। চ' কিবা যদি আপোনালোকৰ ডাউট থাকে ক্লাছত মোক সুধিব, আৰু ইমান ডেফটত মই পঢ়াইছোঁ অলপ বেছিকৈ, বাট ইমানখিনি একচুৱেলি দৰকাৰ নহয় কিছুমান ক্ষেত্ৰত আপুনি যদি চায়, বাট ষ্টিল অলপ ডেফটত পঢ়াটো ভাল মানে নিজৰ কাৰণে, কাৰণ পিছত যাতে আপোনালোকৰ প্ৰব্লেম নহয়, ঠিক আছে, মানে ছাৰ্ভিচত যাতে প্ৰব্লেম নহয়। এতিয়াতো হৈ যাব বাৰু, কাম চলি যাব, বাট ছাৰ্ভিচত অলপমান ডেফটত জানিব লাগে কিছুমান কথা, ঠিক আছে। চ' সেইকাৰণে মই একেবাৰে কৰি দিছোঁ, যদি কিবা হ'লেও অসুবিধা থাকে বুজি নাপায়, আপোনালোকে মোক ক্লাছত সুধি ক্লিয়াৰ কৰি ল'ব পাৰে, ঠিক আছে, অ'কে।